Hello everyone, welcome to Impact Career Tutorials. আজি আমি আমাৰ ৰিভাইন্ড সিৰিজৰ নেক্সট পাৰ্ট কৰিবলৈ গৈ আছো। সো ইয়াৰ লগে লগে মই এটা তোমালোকক সকলোকে এটা নোটিফিকেশন দিব বিচাৰিছো। দ্যাট ইজ আমি আগতে কৈছিলো আগৰ ৰিভাইন্ড সিৰিজ ক্লাছেছত যে আমি ৰিভাইন্ড যাম। ওকে, ফেব্ৰুৱাৰী কৰিলো, জানুৱাৰী কৰিলো, দেন আমি ডিসেম্বৰ কৰিম। বাট আমি আজি মাৰ্চ 2025 কৰিবলৈ গৈ আছো বিকজ মই আগতো কৈছো চাগে কথাটো। The current affairs of the preceding 6 months or আগৰ এটা এক্সাম কেতিয়া আছে আমাৰ এক্সাম আছে 8 জুন 2025 সো জুনৰ preceding 6 months যিখিনি কারেন্ট অ্যাফেয়ার্স আমাৰ কাৰণে আমি পঢ়িবলগীয়া হয় সেইখিনি আটাইতকৈ ইম্পৰ্টেন্ট কারেন্ট অ্যাফেয়ার্স হয়। ঠিক আছে, হেতু কাৰণে মই কৈছো চোৱা মাৰ্চ 2025 will be a very important month considering your APSC Prelims. Okay, হেতু কাৰণে মই বিচাৰিছো যে মাৰ্চ 2025 যাতে মই আগতে কৰি হেক কৰি দিও। ওকে, এক্সাম আগত কৰিলে কি হয় কিছুমান বস্তু স্কিপ হৈ যাব পাৰে, হেতু কাৰণে মই বিচাৰিছো ডিটেইলছত কৰো মাৰ্চ 2025 and এপ্ৰিল 2025 প্লাস মেও কৰিম আমি। ওকে, considering the importance of the month of March 2025 আমি মাৰ্চ আজি ডিসকাস কৰিব ওলাইছো। ঠিক আছে, নেক্সট ক্লাছৰ পৰা আকৌ আমি আগৰ প্যাটাৰ্নত গুছি যাম, যেনেকৈ ডিসেম্বৰ কৰিম, আকৌ নৱেম্বৰ কৰিম, দেন আমি অক্টোবৰ কৰিম, সেপ্টেম্বৰ কৰিম। ঠিক আছে, ওকে। সো আমাৰ প্ৰথম যেটো পাৰ্ট হ'ব হিষ্ট্ৰী এণ্ড কালচাৰ। হিষ্ট্ৰী এণ্ড কালচাৰৰ ভিতৰত ৰিসেন্ট এটা নিউজ আহিছিলে মাৰ্চৰ মাহত, দ্যাট ইজ এ ষ্টোন টেম্পল, এ টেম্পল relics of a temple। relics বুলি ক'লে আগৰ টাইমৰ ৰিমেইনছ। ওকে, archaeological remains of a temple have been discovered in the Nagaon district of Assam। অসমৰ নগাঁৱত এটা টেম্পল relics discover কৰা হৈছে। ওকে, হে টেম্পল relic ওপৰত কোৱেশ্চন আহিব পাৰে, হে টেম্পল ৰিমেইনছ ওপৰত কোৱেশ্চন আহিব পাৰে। এবাৰ আমাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব আমি চাই লওঁ। So in March 2025 an important archaeological discovery was made at Harlong Kuruwati village। villageৰ নামটো চাই লবা। ওকে, villageৰ নাম হৈ গল Harlong Kuruwati village of Borgaon near Kampur town in the Nagaon district Assam। এই গোটেই স্টেটমেন্টটোৱে প্ৰিলিমছৰ কোনবা এটা কোৱেশ্চনৰ স্টেটমেন্ট ফৰ্ম হ'ব পাৰে। ওকে, এক্সাক্ট লোকেশনটো ইয়াত দিয়া আছে হাৰলং কুৰুৱাটি ভিলেজ। গাঁওখনৰ নাম কি হৈ গল হাৰলং কুৰুৱাটি ভিলেজ অফ বৰগাঁও নিয়াৰ কামপুৰ টাউন ইন দা নগাঁও ডিস্ট্ৰিক্ট। এক্সাক্ট লোকেশনটো লিখি লবা। ঠিক আছে, বৰগাঁও নাম ক'ত শুনিছা? where have you heard of বৰগাঁও? yes, কাৰ ইনস্ক্ৰিপশন হয় বৰগাঁও ইনস্ক্ৰিপশন? কাৰ ইনস্ক্ৰিপশন হয় বৰগাঁও ইনস্ক্ৰিপশন? হা, ৰত্নপাল। ওকে, অফ দা পালা ডাইনেষ্টি, ৰত্নপালৰ হয়। ঠিক আছে, ৰত্নপালৰ হয় বৰগাঁও ইনস্ক্ৰিপশন। ওকে, অল ৰাইট। তাৰ পাছত এটা বস্তু চাবা, এষ্টিমেটেড পিৰিয়ড যেটা আৰ্কিঅলজিষ্ট খিনিয়ে ষ্টাডি কৰিলে, when the archaeologists studied about the temple আমি গম পালো যে এই টেম্পল হ'ব পাৰে 10th বা 12th century আগৰ, বাট হেতু সময় হ'ব পাৰে। ঠিক আছে, হেতু সময়ত 10th or 12th century টাইমত অসমত কোনে ৰাজত্ব কৰি আছিল? 10-12 century অসমত কাৰ ৰাজত্ব দেখিব পাইছিলো আমি? which dynasty? Pala dynasty of Kamrup। ঠিক আছে, Pala dynasty of Kamrup। okay, so the discovery was made in a paddy field where an excavator was engaged in digging works for a mud dam construction along the Kopili river। Kopili নৈৰ ওচৰত এখন গাঁও লোকেট হৈ আছে আৰু তাত এজন মানুহে যেতিয়া জায়গা খান্দি থাকুতে হি এখিনি বস্তু হে টেম্পলৰ ৰিমেইনছ খিনি পাইছিলে। ঠিক আছে, এটা কেনেকুৱা ধৰণৰ ৰিমেইনছ পাইছিলে সেইখিনি আমি চাই লওঁ। So ইয়াত ম্যাপটো দিয়া আছে, কামপুৰ টাউনৰ ম্যাপটো দিয়া আছে। So this is the Kampur town। okay, remnants of an ancient stone temple were unearthed accidentally during mud dam construction work in a paddy field along the Kopili river। নদীৰ নাম দিব পাৰে স্টেটমেন্টত, কপিলি ঠাইত কলং দি দিব পাৰে, কনফিউজ নহবা। কপিলি কলং বহুত কনফিউজিং হয় ন। কলং নদীৰ বিষয়ে ক'ত পঢ়িছিলো আমি?
অসমৰ জিলা নাম বেছি দৰং Kolong? Yes, Lieutenant Singer, Phulaguri uprising. Okay, this is Kopili, not Kolong. Okay, confused no hoba. Next, the discovery includes Kiki was to discover Kora Hoisile Swa. Temple plinth, parts of Adhisthana, base of a temple, and Jung, that is wall of a temple. Okay, temple or Ekini Bostu Pua Hoisile. Take us a Ruba. Yes, plinth বুলি ক'লে চোৱা plinth বুলি যদি মই কওঁ simply লিখিব পাৰো আমি base of a temple. Okay, base of a temple. ঠিক আছে তো কি বস্তু পোৱা হৈছিল চোৱা plinth adhisthana এটো base হয় and janga that is wall. Okay, আচ্ছা temple কোনটো ষ্টাইলত হ'ব পাৰে যদি অসমত পোৱা গৈছে কোনটো ষ্টাইলৰ টেম্পল হ'ব পাৰে এটো নাগাৰা টেম্পল আৰ্কিটেকচাৰ হ'ব এটো ঠিক আছে আৰু টেম্পল আৰ্কিটেকচাৰ কেটা টাইপৰ আছে ইণ্ডিয়াত মেইনলি Nagara, Dravida, Vesara. Okay, ঠিক আছে. Next one, broken images of deities and a linear arrangement of stone slabs were also found. Janga bikhoy dia ase the vertical wall or body of a temple that rises from the Adhisthana. ঠিক আছে. Next, local children reportedly found gold bangles suspected to be antiquities. Okay, gold bangles or evidence বিচাৰি পোৱা গৈছে হে হেতু সাইটৰ পৰা ঠিক আছে আৰু এই এক্সকেভেশন কৰিছে কোনে আৰ্কিওলজিক্যাল টিম ইনভেস্টিগেশন লেড বাই দা ডাইৰেক্টৰেট অফ আৰ্কিওলজি আসাম ইনভেস্টিগেশন এই টিমটোৱে লিড কৰিছিল মনত ৰাখিবা কি পোৱা গৈছে ঠিক আছে প্লিনিথ দেন আধিস্থানা দেন জংগ ওকে নেক্সট ওয়ান the newly discovered site covers an area of approximately 160 square meters. Okay, 160 square meters or area cover kore he site to a state etu statement hisabe dibo pare je kiman area cover kore. Okay, next one, located around 1 kilometer west of the already protected Bundura archaeological site. So that means Bundura archaeological site or usorte pua goise. Okay, Bundura archaeological site kot ase, it is also in Noga. Bundura archaeological site is also in Nogao. Here tumalage muk koba Bundura archaeological site or bikhoye details muk koba tumalage. Okay? Hetu muk jonaba likhi loa jekole present hoy class kori asa tumalage likha Bundura archaeological site or upor aru details ki bisari paba tumalage. Find it out. Next, another temple relic site was discovered 15 kilometers north in the Bundura village. Okay, so Bundura archaeological site upor questions ahibo pare ebar amar exam ot statements ahibo pare because is temple discover kora hoise ঠিক আছে so find out more about the Bundura archaeological site hetu mo dia na yat tumaloke nije uliaba next amar idea mote অনুমানৰ মতে this temple but this relic might belong to the ancient Kopili kingdom also known as the Doboka kingdom ঠিক আছে এতিয়া মোক কোৱা what was the Doboka kingdom Doboka kingdom কি আছিল বা Doboka kingdom কাৰ সময়ত দখল কৰা হৈছিল মহেন্দ্ৰ বৰ্মন Doboka kingdom কাৰ সময়ত দখল কৰিছিল বৰ্মন সকলে হেতু মোক কবা yes during the time of Kalyan Varman Doboka kingdom was taken over by the Burmans. Aru eta bostu soa Samudra Guptae nijor Allahabad pillar inscription on Burmana bikhoy likhisile Doboka bikhoy likhisile. Thik ase aru likhisile je Burmans aru Doboka were frontier buli kole bordering kingdoms of the Guptas. Thik ase aru tar porai amar ki arambho hoy tar porai Okhomor ancient history arambho hoy jay. Thik ase from Allahabad pillar inscription of Samudra Gupta. ঠিক আছে modern day Doboka kingdom কোনটো জায়গাত পড়িব historian NK Bhattasali linked Doboka to the modern day Hojai district মানে Dobokar maximum portions
আজি দিনৰ হোজাই ডিস্ট্ৰিক্টতে পৰে বুলি according to this historian. Okay, so exact area to hobo নোৱাৰে কেতিয়াও আগৰ এৰিয়া প্ৰেজেন্ট এৰিয়া কেতিয়াও নিমিলে বাট মেজৰিটি পোৰ্শন কোৰ একদম দবকা কিংডম বা কপিলি কিংডমৰ হাৰ্ট কোট পৰে হোজাই ডিস্ট্ৰিক্টত পৰে হোজাই নগাঁও হে জায়গাতে পৰিব ঠিক আছে ওকে এটো চাই লবা নেক্সট the region was a Shiva and Shakti worship center from the 5th and the 12th centuries. Temples from this period suggest patronages by the Bhoma or Pala kings. Okay. যদি অসমীয়া টেম্পল আৰ্কিটেক্সাৰ কথা ক'বলৈ যাওঁ তেতিয়া চাব পাৰা Assamese temple architecture particularly known as the Nilachal style features a unique blend of Assamese and Hindu influences characterized by a bulbous polygonal dome to so dome বেলেগ টাইপৰ হয় ন সোয়া মাজত লাইনস আছে ডোমৰ দেখিছা নাই সো ডোমটো মানে পুৰা গোল নহয় ডোম কেনেকুৱা টাইপৰ হয় এনেকুৱা টাইপৰ হয় ডোম সোয়া মানে লাইনস আছে মাজত তো এটো হৈ গল নীলাচল ষ্টাইলৰ ইউনিক ক্যাৰেক্টাৰ ডোমৰ মাজত লাইনস থাকিব ঠিক আছে yes এটো হৈ গল কামাখ্যা টেম্পলৰ as in the Kamakhya temple is a very famous example ঠিক আছে সো টেম্পলস অফ আসাম পঢ়িবলৈ হলে তোমালোকে ইউটিউবত যাব পাৰা ইউটিউবত বজ্ৰা বুলি এটা কোৰ্স আছে তাত টেম্পলস অফ আসাম দুইটা পাৰ্টতে আমি গুটে টেম্পলস অফ আসাম কভাৰ কৰিছো ওকে প্লিজ গো থ্ৰু দিস ভিডিওস এন্ড ইউ উইল গেট টু নো মোৰ অ্যাবাউট দ্য টেম্পলস অফ আসাম আমি নেক্সট টপিক লে আগবাহু দ্যাট ইজ ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইটস আচ্ছা মোক এটা বস্তু কোৱা ইন্ডিয়াৰ লেটেস্ট ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইটস কি হয় একদম লেটেস্ট Sridom Moidams তাতকে আগত রিভার্স যোৱা হৈছালা টেম্পলস কোড আছে কৰ্ণাটকা তাৰ আগত যোৱা শান্তি নিকেতন কোড আছে শান্তি নিকেতন ওয়েস্ট বেঙ্গল তাৰ আগত যোৱা ঢোলা ভিৰা কি হয় আইবিসি এটা সাইট হয় কোনটো জায়গাত পোৱা যায় গুজৰাটত পোৱা যায় ঠিক আছে ওকে সো এটা বস্তু চোৱা বৰ্তমান ইন্ডিয়া মানে আমাৰ ইন্ডিয়াৰ পৰা মাৰ্চৰ মাহত 6টা নতুন সাইটস টেন্টেটিভ লিষ্টত এড কৰা কথা ওলাইছিল চোৱা ইউনেস্কো লিষ্টত পাৰ্মানেন্ট প্লেস পাবলে প্ৰথম হে সাইটস বিলাকে টেন্টেটিভ লিষ্টত জায়গা পাব লাগিব ওকে হে সাইটস খিনি নাম চাই লও মেচ দা ফলোইং আহিব পাৰে ওকে 6 sites in the tentative list eta hoy gol Kangar Valley National Park located in Chhattisgarh Kangar Valley National Park located in Chhattisgarh next Mudumal megalithic menhirs located in Telangana okay Mudumal megalithic menhirs located in Telangana likhilo aik naam kini okay write down these names Ashokan edicts along with the Mauryan routes yar kono jaga nai but just etu eta Ashokan edicts বুলি কলে সোয়া Ashokan edicts তো কল এটা জায়গা নাছিল ন Ashoka জায়গা edicts বহাইছিল ওকে নেক্সট 64 योगिनी টেম্পলস লোকেশন মধ্যপ্রদেশ উত্তরপ্রদেশ তামিলনাডু এন্ড ওডিশা এটো চাই লবা 64 योगिनी টেম্পলস কোড লোকেট হৈ আছে সোয়া এখিনি এই 6টা সাইটস এতিয়ালৈকে ইউনেস্কো স্ট্যাটাস পোৱা নাই টেন্টেটিভ লিষ্টতে এড হৈছে টেন্টেটিভ মানে হ'ব পাৰে নহব পাৰে ওকে Next, Gupta temples in North India. ইয়াৰো কোনো জায়গা নাই just Gupta temples in North India বুলি আছে next হৈ গল তোমাৰ the palace fortresses of Bundelas 6 forts including Garukhkundar Fort Raja Mahal Jahangir Mahal Datia Palace Jhansi Fort and Dhubela Palace নামখিনি মনত থব নালাগে just palace fortress of Bundelas just নামখিনি এবাৰ চাই লবা কোনখিনি নাম টেন্টেটিভ লিষ্টত গৈছে এবাৰ অতি হুনকালে সাগে আমি লিষ্টটো পাই যাম আৰু ইয়াৰ ভিতৰতে সিলেকশন হ'ব আৰু আমি আমাৰ ইন্ডিয়াৰ নেক্সট ইউনেস্কো সাইটস পাই যাম ঠিক আছে জাস্ট গো থ্ৰু দ্য নেমস হ'ব জাস্ট এটা ম্যাচ দা ফলোইং কাৰণে আছিল শৰ্ট ইনফৰমেশন এখানে মই দিলো আচ্ছা এটো হৈ গল সব প্ৰেজেন্ট ইউনেস্কো হেৰিটেজ সাইটস অফ ইন্ডিয়া ওকে অসমত কি আছে ইউনেস্কো সাইটস কাজিৰঙ্গা মানস আৰু
চৰাইদেউ মৈদামছ আচ্ছা অসমৰ ভিতৰত which is the only cultural UNESCO heritage site চৰাইদেউ মৈদামছ গোটেই নৰ্থ ইষ্টৰ ভিতৰত কি হয় only cultural চৰাইদেউ মৈদামছ ঠিক আছে আচ্ছা এটা মোক কবা গোটেই ইণ্ডিয়াৰ ভিতৰত only mixed UNESCO heritage site কি হয় কাঞ্চনজংঘা হেতু কোট কোট পৰে কাঞ্চনজংঘা সিকিমত পৰে ওকে আচ্ছা হেতু হল কাঞ্চনজংঘা গোটেটো ইণ্ডিয়াত পৰে নে পাৰ্টলি ইণ্ডিয়াত পৰে আৰু বাকি পাৰ্ট কোট পৰে নেপালত পৰে বাকি পাৰ্ট ঠিক আছে ওকে সো অসমত চাই এখিনি হৈ গল চোৱা এটো ম্যাপ হৈ গল ইউনেস্কো হেৰিটেজ সাইটছৰ ওকে কালচারাল সাইটস 35 টা আছে ন্যাচারাল সাইটস 7 টা আছে এন্ড মিক্স সাইট অকল এটা আছে ঠিক আছে ওকে ইয়াৰ লগে লগে ইনফৰমেশন দি দিও সকলোকে যে আমাৰ প্ৰিলিমছৰ আগে আগে ইম্প্যাক্ট ক্যাৰি টিউটোৰিয়েলছ এটা মক টেষ্ট সিৰিজ লঞ্চ কৰিছে যাৰ নাম হৈছে ওয়াৰিয়ৰ মক টেষ্ট সিৰিজ ওকে ওয়াৰিয়ৰ মক টেষ্ট সিৰিজ ইয়াত কেটা মক টেষ্ট থাকিব আগতে আমি কৈছিলো 24 টা মক টেষ্ট থাকিব বাট এবাৰ আমি কি কৰিছো দুটা মক টেষ্ট আৰু বহাই দিছো সো the total number of mock tests you will be getting is 26 okay 24 শেষ হোৱা পাছত দুটা এক্সট্ৰা জিকে বা পেপাৰ 1 or GS 1 or mock test আমি ফ্ৰী দিম ওকে বাকি দুটা mock test ফ্ৰী থাকিব হ'ব আৰু আপকামিং APSC প্ৰিলিমছৰ কাৰণে ইম্প্যাক্ট ক্যাৰি টিউটোৰিয়েলছ এটা ইন্দ্ৰা ক্র্যাশ কোর্স লঞ্চ কৰিছে য'ত আমি এই 26 টা মক টেষ্ট ইনক্লুড কৰিম তাৰ লগে লগে অসমৰ কমপ্লিট বজ্ৰা কোৰ্সটো এড কৰিম প্লাস 300 আৱাৰ্ছৰ ক্লাसेस থাকিব ওকে আৰু এই গুটেখিনিৰ কাৰণে মই এটা অফাৰ আমি আনিছিলো দ্যাট ইজ ৰঙালী বিহু অফাৰ আছিল আমাৰ 50% ডিসকাউন্ট আছিল গুটেখিনি কোৰ্সৰ ওপৰতে ওকে সো যদি তোমালোকে এতিয়া পাৰচেজ কৰা উইদিন 20th এপ্ৰিল 2025 যদি পাৰচেজ কৰা আজি 18th হৈছে আৰু দুদিন আছে যদি পারচেজ কৰা you will be getting 50% discounts in each and every course ঠিক আছে যেনেকে ইন্দ্ৰা ক্র্যাশ কোর্সৰ দাম আছিল 5500 তো ইয়াৰ 50% হৈ যাব দেন ওয়াৰিয়ৰ মক টেষ্ট সিৰিজৰ দাম আছিল 2500 ইয়াৰ 50% হৈ যাব মানে যিমানখিনি কোর্স আছে গুটেখিনি 50% আৰু not only these courses বাকি ফাউন্ডেশন কোর্সেস হৈ গল বা ব্যাংকিং এসএসসি যিমানখিনি কোর্স সবতে 50% ডিসকাউন্ট পাবা ওকে আগবাঢ়ো আমি পলিটি ভিতৰত আমাৰ নিউজ এটা আছিল that is immigration and foreigners bill 2025 introduced in Lok Sabha the bill seeks to streamline various services related to immigration and foreigners including their entry exit and stay in India okay acha can you tell me eta bostu ko paibane muk amar Indiat kunkhini fundamental rights duita ke available for foreigners and citizens 15 16 19 29 30 these 5 fundamental rights are available to both citizens and foreigners sorry this only available to Indians ঠিক আছে বাকি খিনি available to citizens and foreigners okay acha what is article 15 discrimination what is article 15 exactly quoi exactly ki tat mention tan only word ta article 15 is one only word ta mention koras hetu karone only hekhini terms tumaloke janibo lai ki ase only he terms kini quoi only term eta ase no he only to upor statement die even ahise agote এতিয়া কোৱা রিলিজন রেস কাস্ট সেক্স প্লেস অফ বার্থ ঠিক আছে এই ওয়ার্ডটো মনত ৰাখিবা RRCSP আর্টিকেল 15 কান হোৱাট ইজ আর্টিকেল 16 এমপ্লয়মেন্টৰ লৈ ডিসক্ৰিমিনেশন কৰা নহব ঠিক আছে ওকে হোৱাট ইজ আর্টিকেল 19 আর্টিকেল কি আছে আর্টিকেল 19 ত
assemble, move anywhere. আচ্ছা ষ্টে উইদিন ইণ্ডিয়া মেনশ্যন কৰা আছে আৰ্টিকেল 19ত আউটসাইড ইণ্ডিয়া যদি ট্ৰেভেল কৰিবলৈ সেইটো কোনটো আৰ্টিকেল মেনশ্যন কৰা আছে ৰাইট টু ট্ৰেভেল এব্ৰড 21 are you sure আচ্ছা বাহিৰত ফুৰিব যোৱা আমি বাহিৰত গৈ থকা সেইটো কেনেকুৱা ৰাইট হ'ব আমাৰ সেইটো কি হয় আমাৰ নিজৰ ইচ্ছা হয় আমি যাব বিচাৰিলে যাব পাৰোঁ ইচ্ছা নকৰিলে নাযাব পাৰোঁ আমাৰ নিজৰ ৰাইট হয় ন তো ৰাইটটো আমাৰ লাইফৰ লগত জড়িত হৈ আছে লাইফত যি হ'ব বিচাৰোঁ আৰু য়েছ 21 ৰাইট টু মুভ এব্ৰড 21 ৰাইট টু মুভ উইদিন ইণ্ডিয়া 19 ঠিক আছে মনত ৰাখিবা 19ত কি পৰে 19ত চোৱা ফছ প্ৰথম ফছ মনত ৰাখিবা FOSE ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন ফছৰ পাছত কি আহে যদি কথা ক'ব পাৰা চ' তেতিয়া এছেম্বলি পাতিব পাৰা ফ্ৰীডম টু এছেম্বলি পাতিব পাৰিলে এছেম্বলিৰ ভিতৰতে আমি লগৰখিনি গোটাই আমি এছেম্বলি বা এছ'চিয়েশ্যন ফৰ্ম কৰিব পাৰোঁ ফ্ৰীডম টু ফৰ্ম এছ'চিয়েশ্যন তাৰপিছত আমাৰ এছ'চিয়েশ্যন ফৰ্ম হ'ল গুড ফৰ্ম হ'ল গোটৰ কামত আমি গোটেই ইণ্ডিয়াত মুভ কৰিব পাৰোঁ ফ্ৰীডম টু মুভ এনিৱেৰ ইন দ্য কাণ্ট্ৰি এতিয়া মুভ কৰিব পাৰিলে যদি আমি কিবা জেগা ভাল পাওঁ জেগাটোত ভাল পালে আমি সেই জেগাটোত ছেটেল হ'ব পাৰোঁ তো ফ্ৰীডম টু ছেটেল এনিৱেৰ ইন দ্য কাণ্ট্ৰি ঠিক আছে এতিয়া অকল ছেটেল হ'লেতো নহ'ব খাব লাগিব ৰাইট সেইটো কাৰণে ফ্ৰীডম অফ অকুপেশ্যন ঠিক আছে এইখিনি আছে ইয়াৰ ভিতৰতে প্ৰপাৰ্টি আছিলে ফ্ৰীডম টু পাৰচেজ প্ৰপাৰ্টি আছিলে বাট প্ৰপাৰ্টি ডিলিট কৰা হৈছে আজিৰ দিনত অ'কে আচ্ছা 29ত কি আছে হোৱাট ইজ আৰ্টিকেল 29 and 30 yes ঠিক আছে চোৱা this bill repeals four existing laws Foreigners Act 1946 Passport Entry Act 1920 Registration of Foreigners Act 1939 and Immigration Carriers Liability Act 2000 which governs the services related to immigration and foreigners just a act khini sai loba prelims or karone mo koisu soa act khini likhi loa kunkhini act repeal kora hoise according to the new immigration and foreigners bill kunkhini act repeal kora kotha koisu চাৰিটা act repeal kora kotha koise eta hoy goi foreigners act 1946 ঠিক আছে নেক্সট হৈ গ'ল পাছপোৰ্ট এন্ট্ৰি ইনটু ইণ্ডিয়া এক্ট 1920 নেক্সট ৰেজিষ্ট্ৰেশ্যন অফ ফৰেইনাৰ্ছ এক্ট 1939 এণ্ড ইমিগ্ৰেশ্যন কেৰিয়াৰ্ছ লাইবিলিটি এক্ট 2000 অ'কে মনত কেনেকৈ থবা মনত থ'বলৈ ইজি আছে চোৱা প্ৰথম এজন ফৰেইনাৰ যদি ইণ্ডিয়ালৈ আহে ইণ্ডিয়াৰ পিছত কি কৰিব লাগিব তাক পাছপোৰ্ট দৰকাৰ পৰিব অ'কে পাছপোৰ্ট লগে লগে সি যেতিয়া ইণ্ডিয়াত আহি যায় সি নিজকে ইণ্ডিয়াত ৰেজিষ্টাৰ কৰিব লাগিব অ'কে ৰেজিষ্টাৰ কৰি সি প্ৰুফ কৰিব লাগিব যে মই ইলিগেল ইমিগ্ৰেণ্ট নহয় তেনেকৈ মনত থোৱা বুজি পালা কেনেকৈ মনত থ'ব লাগে প্ৰথম কি হ'ব প্ৰথম কোনটো এক্ট হ'ব ফৰেইনাৰ্ছ এক্ট চিম্পলি ফৰেইনাৰ্ছ এক্ট 1946 নেক্সট হৈ গ'ল পাছপোৰ্ট এণ্ট্ৰি ইনটু ইণ্ডিয়া এক্ট 1920 অ'কে নেক্সট হৈ গ'ল ৰেজিষ্ট্ৰেশ্যন অফ ফৰেইনাৰ্ছ এক্ট 1939 তাৰ পাছত ইমিগ্ৰেশ্যন কেৰিয়াৰ্ছ লাইবিলিটি এক্ট 2000 which governs the services related to immigration and foreigners. So prelims or statement or just say acts khini di dibo pare. Yar bhitor kuntu act beleg eta act di dibo yar thai. Mom paisa? Hetu karone act khini monot thwa. Aru nimoni ki kolo act to karone? Foreigner tak passport lagibo, India hi register korbo lagibo, aru register kori proof korbo lagibo je moi illegal immigrant nohoy. Etu mnemonic monot thwa gote act khini monot thaki. Clear? Clear ase? Act khini naam monot thwa. কোনখিনি ৰিপিল কৰা কথা কৈছে ইমিগ্ৰেশ্যন এণ্ড ফৰেইনাৰ্ছ বিল 3 of these laws are from the pre-constitutional period brought during extraordinary times of World Wars 1 and 2 okay provision খিনি চাই লবা হা হে বিলৰ provision খিনি চাই লবা নতুন যেটো বিল আহিছে বিলৰ provision কি হৈ গ'ল grounds for denying entry or stay foreigners can be denied entry if deemed a threat to national security, sovereignty, public health or foreign relations. Immigration officers' decisions will be final and binding. Etu monot rakhiba. Foreigners or logot jodi kiba deal koribologia hoy, car decision to final hobo, hetu hoy gol immigration officer. Tracking of foreigners. Institutions such as educational establishments, hospitals and nursing homes will be required
to report foreign nationals to immigration authorities. Okay, এই বস্তুটো মনত ৰাখিবা বাকি পেনাল্টি চাই লোৱা stricter penal provisions example 5 years imprisonment or rupees 5 lakh fine for entering India without valid documents সেইটো মনত ৰাখিবা okay যদি কোনবা এজন ফৰেনাৰে ইণ্ডিয়াত সোমাই আহে without valid documents 5 বছৰ জেল হ'ব পাৰে আৰু up to 5 lakh rupees fine হ'ব পাৰে ঠিক আছে নতুন বিলৰ মতে হা this is according to the new bill আৰু কোনখিনি act repeal কৰা কথা কৈছে বিলে foreigner passport registration immigration ঠিক আছে যদি এই নামখিনি চাবা তাত তোমালোকে মানে অটোমেটিক্যালি গম পাবা যে স্টেটমেন্টটো কারেক্ট হয় নে রং ফাইন নেক্সট টপিক Armed Forces Special Power Act 1958 নিউজত কিয় আছিল yes a very big news okay ডিব্ৰুগড়ৰ পৰা recently Armed Forces Special Power Act remove কৰা হৈছে okay আচ্ছা এতিয়া মোক কোৱা অসমৰ কোনখিনি ডিস্ট্ৰিক্টত এতিয়াও লাগি আছে TCS Tata Consultancy Services right TCS মনত থবা TCS এর লগত Armed Forces Special Power Act মনত থবা তো Armed Forces Special Power Act অসমৰ কোনটো জায়গাত লাগি আছে TCS ত লাগি আছে ঠিক আছে TCS বুলি ক'লে তিনচুকীয়া চৰাইদেউ শিৱসাগৰ লাগি আছে ঠিক আছে এটো নিমনিক হৈ গল ইয়াৰ Recently, the Armed Forces Special Power Act has been removed from Dibrugarh. However, the government of Assam recommended that the disturbed area status under this act be continued for an additional 6 months in 3 districts of Tinisukia, Charaideo and Hibohagar, that is TCS. Okay, monot thoi dia. TCS monot thoba lifetime tomaloke nepahara. Lifetime monot thoba dorkaru nai. Eto repeal hoi jabo pare jeneke Dibrugarh repeal hol. But at least exam boloke monot thakibo. Some points to remember. The Armed Forces Special Power Act was first imposed in Assam in November 1990. Eto monot rakhiba. Prothombar a act Okhomot ketia lagisile? November 1990 lagisile. And has been extended every 6 months since then after a review by the state government. State government is a review kora pisot eto extend kori die in particular districts. Acha eta bostu muk koi etia North Eastৰ কোনখিনি জায়গাত এই অ্যাক্ট এতিয়াও লাগি আছে মণিপুৰ মিজোৰাম কোট লাগি আছে ৰবা লাষ্ট অফ ফলে কোৱা আসাম নাগালেণ্ড অৰুণাচল মণিপুৰত লাগি আছে এতিয়া বৰ্তমান কোট লাগি আছে মই দিছো ইভাগে তো গুটে যিমান নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ আছে গুটেখিনতে লাগিছিলে এটা সময়ত মই ৰিপিল কৰা হৈছে হেতু মই দি দিছো চাই লবা তোমালোকে So, among the northeastern states, this act is presently implemented in Assam, Nagaland, Arunachal Pradesh and Manipur. So, তোমালোকে অকল এইটো চাই থলে নহব কিন্তু এটা বস্তু আৰু চাব লাগিব ডেপথত যে অসম আৰু নাগালেণ্ডত বা এই চাৰিটা ষ্টেটছত এই এক্টক লৈ ৰুলছ কোনে বনায় গম পোৱা নে অৰুণাচল নাগালেণ্ডত কোনে বনায় ৰুল গম পোৱা নোপোৱা এই এক্টক লৈ অসম আৰু মণিপুৰত কোনে বনায় হাউ মেনি টাইপছ অফ আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট ৱেৰ দেয়াৰ ইনিচিয়েলি কেইটা আছিল আৰু এই এক্ট প্ৰথমবাৰ অনা কেতিয়া হৈছিল তাতকে আগত মানে মই সুধিছো তোমালোকক সিম্পলি সুধিছো এই এক্ট বা এক্টৰ এটা ভাৰ্জন ইন্ডিপেন্ডেন্সৰ পাছত আহিছিল ইন্ডিপেন্ডেন্সৰ আগত আহিছিল আগৰ কোনটো পাৰ্টত আহিছিল কেতিয়া আহিছিল কোনটো মোমেন্টামত আহিছিল জাস্ট হেতু মোক কোৱা Armed Forces Special Power Act কোনখন মোমেন্ট টাইমত আহিছিল This moment was led by Mahatma Gandhi okay non cooperation movement হিমান আগত Yes কুইট ইন্ডিয়া মোমেন্ট টাইমত এটা অৰ্ডিনেন্স পাস কৰা হৈছিল গম পাইছা কোনে পাস কৰিছিল who was the viceroy at that time yeah Lithgow was the viceroy of India at that time হেতু মনত ৰাখিবা ঠিক আছে let us dive into the matter ঠিক আছে একদম ডিপলে ডাইভ কৰো এতিয়া ওকে সো এটা ইম্পৰ্টেন্ট বস্তু হয় সিন্স মণিপুৰত ষ্টেট ইমাৰ্জেন্সি লাগি আছে হেকাৰণে মই এটা বস্তু মেনশন কৰিছো this act came into force in Manipur in 1981 মনত ৰাখিবা very important
মণিপুৰত এই এক্ট কেতিয়া ইমপ্লিমেণ্ট কৰা হৈছিলে প্ৰথমবাৰৰ কাৰণে 1981ত এতিয়া তোমালোকে মোক কোৱা what is the meaning of Armed Forces Special Power Act meaning to কি হয় এটো কোৱা মোক এতিয়া ৰবা what is the meaning of Armed Forces Special Power Act meaning to কি হয় অলপ কি কয় এক্টৰ নামটো পঢ়ি অকমান কিবা ফিল কৰিব পাৰিছা নে আৰ্ম ফোৰ্সেছ বুলি ক'লে আমাৰ আৰ্ম ফোৰ্সেছ প্লাস আমাৰ সেন্ট্ৰেল পুলিশ ফোৰ্সেছ ঠিক আছে CAPF স্পেশাল পাৱাৰ বুলি ক'লে স্পেশাল পাৱাৰ স্পেশাল ইয়েস হেতুৱে হয় এক্টৰ যে আমাৰ আৰ্ম ফোৰ্সেছক স্পেশাল পাৱাৰ দিব এই এক্ট কেনেকুৱা ধৰণৰ স্পেশাল পাৱাৰছ উইদাউট ওয়ারেন্ট ইয়েস এৰেষ্ট কৰিব পাৰে কোনটো জায়গাত এৰগো এৰেষ্ট কৰিব পাৰে যেটো জায়গাক গভৰ্নমেন্টে বা স্টেট গভৰ্নৰছে কি বুলি ডাউট কৰিছে বা ডিক্লেয়াৰ কৰিছে ডিস্টার্বড এৰিয়াস বুলি ডিক্লেয়াৰ কৰা হৈছে ঠিক আছে আচ্ছা so the Armed Forces Special Power Act gives unbridled powers to the armed forces and the CAPF deployed in the disturbed areas as specified under the act to kill anyone acting in contravention of law যদি কোনোবা আইন ফলো নকৰে হে মানুহজনক শুট কৰিব পাৰে আৰ্ম ফোৰ্সেছে ডিস্টার্বড এৰিয়াছৰ ভিতৰত ঠিক আছে নেক্সট arrest and search any premises without a warrant যিকোনো জায়গাত যিকোনো বিল্ডিংত যিকোনো ঘৰত আৰ্ম ফোৰ্সেছ সোমাই যাব পাৰে উইদাউট এনি arrest warrant ঠিক আছে আন্ডাৰ দিস অ্যাক্ট যদি এই অ্যাক্ট হে জায়গাটোত লাগি থাকে ঠিক আছে and ensures protection from prosecution and legal suits without the central government's sanction okay হে যদি কোনবা আৰ্ম ফোৰ্সেছৰ মানুহ কোনবা জায়গাত সোমাই যদি এখিনি কাম কৰে হে আৰ্ম ফোৰ্সেছৰ মানুহ এগেইনষ্টত কোনো ধৰণৰ প্ৰসিডিং বা তাৰ এগেইনষ্টত কোনো ধৰণৰ চাৰ্জেস লাগিব নোৱাৰে মানে হি পুৰা প্ৰটেক্ট হৈ থাকে যদি কোনবা আৰ্মি মানুহে যদি এনেকুৱা জায়গাত গৈ কাবাক এৰেষ্ট কৰিছে উইদাউট ওয়াৰেন্ট কিয় কৰিছে বিকজ ডিস্টার্বড এৰিয়া হয় সেইকাৰণে কৰা হৈছে অৰিজিনছ হোৱা 1942 কি চলিছিলে ইণ্ডিয়াত কুইট ইণ্ডিয়া মুভমেন্ট আচ্ছা 1942 আৰু এটা বস্তু হৈছিল ইণ্ডিয়াত ইয়েস ক্ৰিপছ মিশন হৈছিল ক্ৰিপছ মিশন কেতিয়া আহিছিল ইণ্ডিয়াত 1942 কোনটো মাহত আগষ্ট মাহত কেতিয়া আহিছিল ক্ৰিপছ মিশন কেতিয়া আহিছিল ক্ৰিপছ মিশন মাৰ্চ এপ্ৰিল ওকে আচ্ছা এতিয়া মোক কোৱা কুইট ইণ্ডিয়া মুভমেন্টৰ স্লোগানটো কি আছিল ডু অৰ ডাই ওকে কেতিয়া লঞ্চ কৰিছিল কুইট ইণ্ডিয়া মুভমেন্ট এক্সাক্ট ডেটটো কি আছিল 8 August 1942 so first came in the form of Armed Forces Special Power Ordinance to suppress the Quit India movement okay the Viceroy Linlithgow promulgated Armed Forces Special Power Ordinance 1942 now tell me what is the meaning of ordinance ordinance of meaning ki hoy law making power simply কোৱা টেম্পোৰাৰি ল ওকে আচ্ছা কোনখন আৰ্টিকেলত মেনশন কৰা আছে অৰ্ডিনেন্স পাৱাৰ অফ দা প্ৰেসিডেন্টৰ হুদিছো গভৰ্ণৰ হুদা নাই প্ৰেসিডেন্টৰ অৰ্ডিনেন্স পাৱাৰ কোনখন আৰ্টিকেলত মেনশন কৰা আছে সো প্ৰেসিডেন্টে কি কৰিব পাৰে প্ৰেসিডেন্টে মানে টেম্পোৰাৰি হয় ন টেম্পোৰাৰি ল হয় সো টেম্পোৰাৰি হয় সেইকাৰণে প্ৰেসিডেন্টে মানে সুখী হয় নাচিব পাৰে 1 2 3 গানত নাচিব পাৰে 1 2 3 অৰ্ডিনেন্স পাৱাৰ 1 2 3 ঠিক আছে গভৰ্ণৰছ খিনিৰ অৰ্ডিনেন্স পাৱাৰো আছে উল্টা কৰি দিয়া 2 1 3 ওকে গভৰ্ণৰছৰ 2 1 3 প্ৰেসিডেন্টৰ 1 2 3 হেতু মনত ৰাখিবা অৰ্ডিনেন্স পাৱাৰ ঠিক আছে নেক্সট yes ইণ্ডিপেন্ডেন্সৰ পাছত হে অৰ্ডিনেন্স পাৱাৰ যেটো লঞ্চ কৰিছিলে লিনলিথ গোৱে হেতুক মনত ৰাখি আমি তিনটা
আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট ইন্ট্ৰডিউচ কৰিছিলো আমি ইণ্ডিয়াত এটা হৈ গ'ল চোৱা আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট আসাম এণ্ড মণিপুৰ 1958 এটা হৈ গ'ল পাঞ্জাব এণ্ড চণ্ডীগড় 1983 এটা হৈ গ'ল জম্মু এণ্ড কাশ্মীৰ 1990 তিনিটা এক্ট আছিলে ইয়াৰ ভিতৰত ঠিক আছে এতিয়া মোক কোৱা 1958ত অসম আৰু মণিপুৰত কিয় ওলোৱা হৈছিলে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট কি হৈছিলে কি ইনচাৰ্জেঞ্চি হৈছিলে সেই টাইমত আলফা ফৰ্ম হোৱাই নাছিল নাগা ইনচাৰ্জেঞ্চি গম পাইছা নাগা ইনচাৰ্জেঞ্চিৰ এগেইনষ্টত বিকজ চোৱা 1958লৈকে নাগালেণ্ড নাছিলে ইট ৱাজ বৰ অসম গোটেই অসম আছিলে 1958ত সেইটো টাইমত নাগা ইনচাৰ্জেঞ্চি হৈছিলে ওকে আচ্ছা নাগালেণ্ড ফৰ্ম কেতিয়া হৈছিলে 1963 নাগালেণ্ড কে নম্বৰ ষ্টেট আছিলে ইণ্ডিয়া সেই নম্বৰটো চাবা বিকজ APSC নম্বৰ লগতো বহুত খেলে ন কে নম্বৰ ষ্টেট আছিলে এইটো কোৱা নাগালেণ্ড সেইটো মনত আছে নাই আচ্ছা এটা বস্তু কোৱা what was the name of the commission that recommended linguistic division of states সেইটো পলিটি ক্লাছত পঢ়িবলগীয়া হয় ন yes union and territory chapter পঢ়ো আমি the name was States Reorganization Commission also known as Fazal Ali Commission ঠিক আছে আচ্ছা Fazal Ali Commission এ কেটা স্টেট আৰু UTs অৰ ৰেকমেন্ডেশন দিছিলে আৰু কেটা ক্ৰিয়েট কৰা হ'ল ৰেকমেন্ডেশন আৰু ক্ৰিয়েশন মিলিছিলে নে মিলা নাছিলে Fazal Ali Commission অৰ ৰেকমেন্ডেশনস আৰু ইন্ডিয়ান গভৰ্ণমেণ্টে যেটো ক্ৰিয়েট কৰিলে দুটা বস্তু মেচ হৈছিলে নে হোৱা নাছিলে ৰেকমেন্ড কেটা স্টেট কৰিছিলে কেটা স্টেট আৰু UT ৰেকমেন্ড কৰিছিলে Fazal Ali Commission হেখিনি হল ডিটেইলস নহয় নহয় মই জাস্ট নাম্বাৰটো সুধিছো আই এম আস্কিং দ্য নাম্বাৰস অনলি স্টেটস পাঁচটা ছটা ৰেকমেন্ড কৰা নাছিলে নহয় বেছি হৈছে হা 16 okay UTs কেটা আছিল how many UTs were recommended by the Fazal Ali Commission so তোমালোকে লিখি লোৱা এনেকুৱা ধৰণৰ ডিটেইলছ আহে গম পাইছা মই এক্স্যাক্টলি লিখাই দিছো ডিটেইলছ Fazal Ali Commissioner কমিশন নামটো কি আছিল Fazal Ali Commission বা States Reorganization Commission ৰেকমেন্ড কেটা স্টেট কৰিছিল হেতু চাই লও recommended 16 states and 3 union territories ঠিক আছে recommended 16 states and 3 union territories হেৰু recommend কৰিছিলে create কেটা কৰা হল how many states were created হেতু মনত ক'ব লাগিব কেটা state create কৰা হৈছিল 14 states আৰু 6 UTs 14 states আৰু 6 UTs ক্ৰিয়েট কৰা হৈছিল ৰেকমেন্ডেশনৰ লগত মিলা নাছিল ঠিক আছে আচ্ছা নাগালেণ্ড কি নম্বৰ ষ্টেট আছিল এটা 14th সোয়া তোমালোকে চেক কৰাৰ মোক কোৱা সো সোয়া প্ৰথম যেটো এক্ট আছিল এটো নাগা ইনচাৰ্জেন্সি কাৰণে এগেইনষ্টত আছিল নেক্সট পাঞ্জাব আৰু চণ্ডীগড় এগেইন কিহৰ কাৰণে ওলাইছিল এক্ট 1983 ত কিয় ওলাইছিল এক্ট What was the name of the insurgency at Punjab at that time? Khalistani. Okay? और एक operation launch करी सिले operation
ব্লু ষ্টাৰ অ'কে যুবৰাজ টেক চাম ব্ৰেক লৈ লোৱা অকণমান গৰম পানী বা কিবা খাই আহা যোৱা হা টেক চাম ব্ৰেক যোৱা অ'কে অপাৰেশ্যন ব্লু ষ্টাৰ আছিলে ঠিক আছে অপাৰেশ্যন ব্লু ষ্টাৰ পাছত ইন্দিৰা গান্ধীক এছাচিনেট কৰিছিলে হু আৰ দ্য পিপল হু কিল ইন্দিৰা গান্ধী ডোন্ট টক ইন্দিৰা গান্ধীক কোনে মাৰিছিলে শিখ বডিগাৰ্ডছ আছিলে হোৱাট ৱাৰ দ্য নেমছ Satwan Singh, Bean Singh. Okay, Khushwant Singh is the name of the author. Okay, Train to Pakistan likha author jonar naam hai Khushwant Singh. Yes. Acha, Jammu and Kashmir kyo korisile 1919. Tato terrorist for etu olaisile terrorist insurgency hoisile. Next, eta bostu monot rakhiba prelims or karone the state and the union government can issue notification regarding the Armed Forces Special Power Act. দুইটাৰ ওচৰত পাৱাৰ আছে ষ্টেট গভৰ্ণমেণ্ট ওচৰতো আছে আৰু চেন্ট্ৰেল গভৰ্ণমেণ্টৰ ওচৰতো আছে ঠিক আছে এতিয়া কোৱা ডিস্টাৰ্বড এৰিয়াজ কি হয় হোৱাট আৰ ডিস্টাৰ্বড এৰিয়াজ আন্ডাৰ দিছ এক্ট আন্ডাৰ ডিস্টাৰ্বড এৰিয়া কি হয় এইটো চাই লওঁ এ ডিস্টাৰ্বড এৰিয়া ইজ ওৱান that is declared by the notification under section 3 মনত ৰাখিবা এই এক্টৰ okay it can be invoked in places where the use of armed forces in aid of civil power is necessary. Okay? Section 3 monot rakhiba. Next, the act was amended in 1972 and powers to declare an area as disturbed were conferred concurrently upon the central government along with the states. 1972 pora duita osor power ahi gol central government and state government usorot je duita ki go pare যিকোনো জায়গা এটাক ডিস্টার্ব এরিয়া নিচিনাকে ডিক্লেয়াৰ কৰিব পাৰে ইউটিজৰ কিন্তু মেইন চেন্ট্ৰেল গভৰ্ণমেণ্ট ওচৰতে থাকে মিনিষ্ট্ৰি কি হয় হোৱাট ইজ আ মিনিষ্ট্ৰি লেফটেনেণ্ট গভৰ্ণৰ্ছ থাকে তাত ন মই সুধিছোঁ তোমাক চেন্ট্ৰেল মিনিষ্ট্ৰি কোনটো হয় চেন্ট্ৰেল গভৰ্ণমেণ্টে ক'লে কোনটো মিনিষ্ট্ৰি হয় যেটো আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট য়েছ হোম মিনিষ্ট্ৰিৰ ওচৰত পাৱাৰ আছে অ'কে সেইটো মনত ৰাখিবা লিখি লোৱা লাগিলে হোম মিনিষ্ট্ৰি হেজ দ্য পাৱাৰ টু ডিছকাছ আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট সেইটো মনত ৰাখিবা হোম মিনিষ্ট্ৰি হয় ঠিক আছে আৰু ষ্টেটছবিলাকৰ ওচৰত গভৰ্ণৰ্ছৰ ওচৰত পাৱাৰ আছে দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্পেচিফিকেলি হোম মিনিষ্ট্ৰি or the governors of the states or administrators of union territories can declare whole or part of the state or union territory as disturbed areas. ঠিক আছে তো UT বিলাকৰ administrators যেনেকৈ lieutenant governors সেইখিনি পাৰে আচ্ছা আৰু এটা টাইম চাই লোৱা once declared disturbed area the region is maintained as disturbed for a period of 3 months 3 মাহৰ আগত সেই জায়গাৰ পৰা এই এক্ট ৰিপিল কৰিব নোৱাৰে সেইটো মনত ৰাখিবা 6 months দিব পাৰে ইয়াত 1 year দিব পাৰে এটো হৈ গল কিমান 3 months এবাৰ যদি হে ডিস্ট্ৰিক্টক ডিস্টার্ব বুলি ডিক্লেয়াৰ কৰি দিলে 3 মাহৰ লৈকে হে জায়গাটো ডিস্টার্বড হৈ থাকিব ঠিক আছে 3 মাহ টাইম হয় 3 মাহ ওকে অল ৰাইট currently the Ministry of Home Affairs issues disturbed area notification only for Nagaland and Arunachal. Nagaland and Arunachal karne Home Ministry notification diye. Aru Assam aru Manipur karne kune diye nijor state government se diye. Eitu statement form hobo pare monot rakhiba. Gom paisa likhi loa statement to prelims or statement hoy to. Directly mo koiso to prelim statement hoy to. Etu very important statement this one. Jeto note dia note to exactly likha exact eneke monot hoa note to. Okay? Arunachal and Nagaland karne kune issue kore central government e kore home ministry e okay aru Assam ar Manipur karne kune kore nijor state government se kore thik ase etu gom palai the governor of a state and the central government are empowered to declare any part or full of any state as disturbed area etu gom paisa Section 4 ki diye Section 3 pohilu Section 4 of the Act gives special powers to army officers in disturbed areas to shoot any individual who violates the law or is suspended to violate the law
এক্সেট্ৰা ওকে সেকশন 4 এ মানে আৰ্মিক পাৱাৰ দিয়ে শুট কৰিবলৈ আৰু সেকশন 3 কি পাৱাৰ দিয়ে ডিস্টাৰ্ব এৰিয়া হিচাপে ডিক্লেয়াৰ কৰিবলৈ ওকে হেতু মনত ৰাখিবা সেকশন কিনিও দিব পাৰে ষ্টেটমেন্টছত মনত ৰাখিবা ষ্টেট সেকশনছ কিনি হৈ গ'ল অসমত প্ৰথম কেতিয়া লাগিছিলে এইটো এক্ট 1990 লাগিছিলে আচ্ছা 1990 চিফ মিনিষ্টাৰ কোন আছিলে অসমৰ প্ৰফুল্ল কুমাৰ মহন্ত আছিলে ঠিক আছে The act was first enforced across the entire state on November 27, 1990 during peak militancy. What kind of militancy? 1919 অসমত ৰবা What kind of militancy? 1990 অসমত কেনেকুৱা ধৰণৰ militancy আছিল ইয়াত লিখা আছে আৰু এটো এক লগোৱা হৈছিল কিয় লগোৱা হৈছিল 1919 অসমত Yes, alpha insurgency হৈ আছিল হেতুৱে It was extended every 6 months. Okay? Withdrawal কি কৰা হল সোয়া কি withdraw কৰা হল April 2022 কি withdraw কৰা হৈছিল withdrawn from 25 districts. Okay? তাৰ পাছত কেটা ডিস্ট্ৰিক্টত থাকি গল April 2022 পাছত 9টা ডিস্ট্ৰিক্টত থাকি গল তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ যোৰহাট গোলাঘাট কাৰ্বি আংলং ওয়েস্ট কাৰ্বি আংলং ডিমা হাছাও এইখিনি জায়গাত থাকি গল আৰু লখিমপুৰ সাব ডিভিজন অফ কাছাৰ ডিস্ট্ৰিক্ট ওকে কাছাৰ ডিস্ট্ৰিক্টৰ লখিমপুৰ সাব ডিভিজনত থাকি গৈছিল এটো এক্ট কেতিয়া থাকি গৈছিল এপ্ৰিল 2022 পাছত তাৰ পাছত সেপ্টেম্বৰ 2023 আকৌ উইথড্ৰ কৰা হল কেটামান জায়গা সেই জায়গাখিনি আছিল যোৰহাট গোলাঘাট কাৰ্বি আংলং ডিমা হাছাও ওকে তাছত কোট থাকি গৈছিল TCSD থাকি গৈছিল দ্যাট ইজ তিনসুকিয়া চৰাইদেউ শিৱসাগৰ এণ্ড ডিব্ৰুগড় Recently, last month, Dibrugoru remove kora hol. Gotike etia TCS ot okol implement kora hoise this act. ঠিক আছে? নহয় যদি এবাৰ ডিক্লেয়াৰ কৰি দিয়ে তেতিয়া 3 মাহৰ লৈকে হে জায়গাটো ডিস্টাৰ্বড হৈ থাকে তাৰ ৰিনিউৱেল আকৌ 6 months of renew কৰিব পাৰে হোম মিনিষ্ট্ৰি হেতু গম পাইছা তো উইথড্ৰল খিনি মনত ৰাখিবা হা অসমপা এক কেতিয়া উইথড্ৰ কৰা হৈছে কেতিয়া কৰিছিলে এপ্ৰিল 2022 উইথড্ৰ কৰিছিলে ইয়াত 25 টা ডিস্ট্ৰিক্ট উইথড্ৰ কৰি লৈছিলে কোট থাকি গৈছিলে সোয়া আপাৰ আসামত যিমান জায়গা আছিল তিনসুকিয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ যোৰহাট গোলাঘাট কাৰ্বি আংলং ওয়েস্ট কাৰ্বি আংলং ডিমা হাছাও লাষ্ট তাছত উইথড্ৰ কৰিছিলে সেপ্টেম্বৰ 2023 উইথড্ৰ কৰা পাছত থাকি গৈছিলে remove from Jorhat, Gulaghat, Karbi Anglong, Dima Hasao. থাকি গৈছিলে এইখিনি জায়গা এতিয়া রিসেন্টলি ডিব্ৰুগড়ৰ পৰা ৰিমুভ কৰিলে TCS ত থাকি গল এতিয়া ঠিক আছে বাস হৈ যাব various committees related to Armed Forces Special Power Act যিমানখিনি তোমালোকে বিচাৰিব লাগে হেতু এক্টৰ বিষয় মই এড কৰিয়ে দিছো এখন পहिले তোমালোকৰ ম্যাক্সিমাম পোৰশন কভাৰ হৈ যাব ওকে কমিটি কি আছিল জাস্টিস ভাৰ্মা কমিটি এটু হৈ গল it was formed to review the laws against sexual assault okay it mentions how Armed Forces Special Power Act legitimizes the immunity against sexual violence against women so Justice Verma Committee sexual violence etu actor sexual violence or upor deal korisile Justice Verma Committee next Jeevan Reddy Committee etu asile the committee observed that the law had become a symbol of oppression an object of hate and instrument of discrimination and high headedness hetu monot rakhiba okay জীবনে কি কৈছিলে জীবনে কৈছিলে যে এটু অ্যাক্ট সিম্বল অফ অপারেশন হয় অপারেশন বুলি কলে এটু কটা মেলা অপারেশন নহয় বাট সাপ্রেশন ঠিক আছে হেজ কমিশনে কি কৈছিলে সুইপিং পাওয়ার বুলি কৈছিলে এটু অ্যাক্টৰ এগেইনস্ট সুইপিং পাওয়ার বুলি কৈছিলে ওকে তিনটা কমিটি হৈ গল জাস্টিস ভাৰ্মা এটা হৈ গল জীবন এটা হৈ গল হেজ ঠিক আছে মনত ৰাখিবা তো এক্টৰ লগত তিনটা কমিটি লিংক হৈ আছে ভাৰ্মা হেজ আৰু জীবন ঠিক আছে কি কৈছিলে কোনে কোনে ৰবা লাষ্টত আমি ৰিভাইজ কৰি লম এটো চাই লওঁ এবাৰ
when this act was introduced in the northeast. Nagaland 1958, okay, Mizoram 1967, removed in 1968, okay, 1986, Tripura 1970, removed in 2015, okay, Manipur এতিয়াও লাগি আছে, Arunachal 1987, Assam 1990 এতিয়াও লাগি আছে, Meghalaya 1990, removed in 2018. লিখিলো এইখিনি গুটে নৰ্থ ইষ্টৰ ষ্টেটছ খিনিও দিব পাৰে ষ্টেটমেন্ট ওয়াইজ। মনত থাকিবনে সকলোৰে? নাগালেণ্ড 1958 এতিয়াও লাগি আছে, ঠিক আছে। মিজোৰামত 1967 লগাইছিলে, 1986 উঠাই দিলে, ওকে। ত্ৰিপুৰা 1970 লগাইছিলে আৰু 2015 ৰিমুভ কৰিলে ত্ৰিপুৰাৰ পৰা। মেঘালয়ত লগাইছিলে 1990, অসমৰ লগতে লগাইছিলে মেঘালয়ত, বাট মেঘালয় উঠাই দিলে 2018। অসমত লগাইছিলে 1990, অসমত এতিয়াও চলি আছে। তিনিটা ডিষ্ট্ৰিক্টত TCSত এতিয়াও চলি আছে আজি যদি আমি এপ্ৰিল কনসিডাৰ কৰোঁ, ওকে। অৰুণাচলত 1987 লগাইছিলে, ঠিক আছে, মনত ৰাখি দিবা এইখিনি। এইটো হৈ গ'ল নৰ্থ ইষ্টৰ মেপ। আচ্ছা এটা বস্তু কোৱা, নৰ্থ ইষ্টৰ কোনখিনি এৰিয়াছ 6th শেডিউলত পৰে? 6th শেডিউলত 6th শেডিউল আসাম, মেঘালয়, ত্ৰিপুৰা, মিজোৰাম। 6th শেডিউল লেফ্ট ফালে আহিলে ন? ILP, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মিজোৰাম। কি বুজি পালা এইটো দি? ৰাইট সাইডত ILP, লেফট সাইডত 6th শেডিউল। মিজোৰামত সেই দুটাই মিট হয়, মানে মিটিং পইণ্ট মিজোৰাম। বুজি পাইছা নিমনিকটো? এইটো ৰাইট লেফট সাইডে হৈ গ'ল 6th শেডিউল, ৰাইট সাইডে ILP, ঠিক আছে। আৰু মিটিং পইণ্ট হৈ গ'ল মিজোৰাম। মিজোৰামত দুইটাই ILPও লাগে, 6th শেডিউলো লাগে, ঠিক আছে। আচ্ছা গোটেই নৰ্থ ইষ্টৰ ভিতৰত 6th শেডিউলৰ আণ্ডাৰত অট'নমাছ কাউন্সিল কেইখন আছে? 10খন আছে। হোৱাট আৰ দ্য নেমছ? ৰবা, হোৱাট আৰ দ্য নেমছ? অট'নমাছ কাউন্সিলছৰ নাম কি কি হয় গোটেই নৰ্থ ইষ্টৰ ভিতৰত? 10খন বুলি ক'লে, দেট ইজ কাৰেক্ট। হোৱাট আৰ দ্য নেমছ? এনিৱান? অসমত 3খন, ত্ৰিপুৰাত অকল এখনে আছে, মেঘালয়ত গাৰো খাচী জয়ন্তীয়া 3খনে আছে, মাৰা লাই চাকমা হৈ গ'ল মিজোৰামত, ঠিক আছে। মাৰা লাই চাকমা মিজোৰামত, মাৰা অট'নমাছ কাউন্সিল, চাকমা এণ্ড লাই অট'নমাছ কাউন্সিল। অসমতো আমি সকলোৱে গম পাওঁ। অসমত কি কি আছে? কাৰ্বি, বড়ো আৰু ডিমা হাছাও। আচ্ছা অসমৰ আৰু বাকীবিলাক ষ্টেটছৰ বৰ্ডাৰ কিমান হয়? হায়েষ্ট বৰ্ডাৰ কালৰ শ্বেয়াৰ কৰে অসমে? মেঘালয়া। লোৱেষ্ট শৰ্টেষ্ট ত্ৰিপুৰা। ছেকেণ্ড শৰ্টেষ্ট ৱেষ্ট বেংগল। থাৰ্ড লংগেষ্ট নাগালেণ্ড, ঠিক আছে। ফ'ৰ্থ লংগেষ্ট मिजोरम, मणिपुर, निमोनिक पाहरी गला। मैं अरुणाचल घूमने गया, मैं पा मेघालय, अरुणाचल पा अरुणाचल, वहां मुझे एक नाग मिला, नाग पर नागालैंड, नाग के सर पर मणि थी, मणिपुर। मैं जोर से चिल्लाया मिजोरम, चिल्ला के बंगाल भाग गया, बंगाल जाके वहां जाके मेरा सफर पूरा हुआ, त्रिपुरा। ओके এতিয়া কোৱা বৰ্তমান এতিয়া এপ্ৰিল 2025 আৰ্ম ফোৰ্সেছ স্পেশাল পাৱাৰ এক্ট অসমৰ কেইটা জায়গাত লাগি আছে? তিনটা জায়গাত। কি কি? TCS, টাটা কনসালটেন্সি সার্ভিসেস, রাইট? তিনসুকিয়া, চৰাইদেউ, শিৱসাগৰ হৈ গ'ল। আচ্ছা এতিয়া মোক কোৱা আসাম আৰু মণিপুৰৰ এইটো এক্টক লৈ কাৰ ওচৰত পাৱাৰ আছে? ষ্টেট গভৰ্ণমেণ্টছ। আৰু অৰুণাচল আৰু নাগালেণ্ড
হোম মিনিষ্টাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট ঠিক আছে নেক্সট মোক ক'বা আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট প্ৰথমবাৰ ইণ্ডিয়াৰ কোনটো পাৰ্টত লগোৱা হৈছিলে ইণ্ডিয়াৰ কোনটো পাৰ্টত লগোৱা হৈছিলে কোনটো ৰিজনত নৰ্দাৰ্ণ নৰ্থ ইষ্ট চাউথ নে ৱেষ্ট ইণ্ডিয়া নৰ্থ ইষ্ট দেট ইজ সেই টাইমত অসম বুলিয়ে ক'ব পাৰোঁ আমি ঠিক আছে বাট স্পেচিফিকেলি প্ৰেজেণ্ট ডে আছামত কেতিয়া লগোৱা হৈছিলে 1990ত লগোৱা হৈছিলে অ'কে তাৰপিছত মোক ক'বা আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট বৰ্তমান নৰ্থ ইষ্টৰ কোনখিনি জেগাত লাগি আছে নাগালেণ্ড মণিপুৰ অ'কে মণিপুৰত আৰু এটা বস্তু লাগি আছে প্ৰেচিডেন্সিয়েল আৰ্টিকেল কি হয় 356 অ'কে নেক্সট মোক ক'বা নেম 3 কমিটিজ ৰিলেটেড টু দ্য আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট জীৱন হেজ আৰু বৰ্মাই কি কথা কৈছিলে সেক্সুৱেল ভায়োলেন্স কথা কৈছিলে হেজে কি কথা কৈছিলে সুইপিং পাৱাৰ্ছ কথা কৈছিলে সুইপাৰ তাৰপিছত জীৱনে অপাৰেশ্যন কথা কৈছিল ঠিক আছে এই ৱৰ্ডছখিনি য'ত পাবা তাত তোমালোকে মেচ দ্য ফলোইং যদি আহে মেচ কৰি দিবা ঠিক আছে কমিটিজখিনি that was all about the armed forces special power act হ'ব now come to geography environment and ecology yes আমি কি কৰিব পাৰো এতিয়া what can we do now আমাৰ প্ৰথম নিউজটো চাই কি ক'ব পাৰো আমি হেতু ক'ব পাৰো আমি yes এবাৰ APSC ৰ আৰ্টকুৱেক কোৱেশ্চন আহিব বুলি ক'ব পাৰো আমি তাৰ লগে লগে আমি এটা বস্তু ক'ব পাৰো that is we can pray for Manipur right sorry Myanmar yes a massive 7.7 earthquake struck central Myanmar causing widespread destruction particularly in the city of Mandalay this seismic event is one of the most powerful earthquakes in recent years what caused the Myanmar earthquake strike slip faulting okay eta fault ase jar naam hoy gol Sagaing fault so the Myanmar earthquake was caused by a type of faulting known as strike slip fault along the Sagaing fault the Sagaing fault spanning 1500 km through Myanmar marks the tectonic plate boundary between Indian plate to the west and the Eurasian plate to the east plate khini naam monot rakhiba Sagaing fault e kunkhini plate ok divide kore likhilo eto Sagaing fault e kunkhini plate divide kore divides two plates Indian plate aru Eurasian plate Indian plate west or phale Eurasian plate hoy gol east or phale okay acha enokata fault amar north east to ase ko pariba ne yes it is the Kopili fault it is the Kopili fault ঠিক আছে হৈ গ'ল আচ্ছা এটা বস্তু মোক কোৱা ইণ্ডিয়াই ফাৰ্ষ্ট ৰেছপন্ড কৰা যেটো এটা পলিচি আছে ইণ্ডিয়াৰ সেই পলিচিক ফলো কৰি ইণ্ডিয়াই এটা অপাৰেশ্যন লঞ্চ কৰিছে মিয়ানমাৰক হেল্প কৰিবলৈ হোৱাট ইজ দ্য নেম অফ দ্য অপাৰেশ্যন ইপিনে কোৱা মোক জয়া অপাৰেশ্যন ব্ৰহ্মা ঠিক আছে আচ্ছা ইণ্ডিয়াই পাষ্টতো আমি দেখিব পাইছো যে কেইটামান অপাৰেশ্যন লঞ্চ কৰিছিলে ৰাইট সিৰিয়া টাৰ্কি যেটা আৰ্থকুৱেক আহিছিলে অপাৰেশ্যন কি আছিলে অপাৰেশ্যন দোস্ত আছিলে ঠিক আছে তাৰ পিছত ৰাছিয়া ইউক্ৰেইন ৱাৰ চলি থাকোতে ইণ্ডিয়া এটা অপাৰেশ্যন লঞ্চ কৰিছিলে ইউক্ৰেইনৰ পৰা ইণ্ডিয়ানছখিনিক ইণ্ডিয়ালৈ আনিবলৈ অপাৰেশ্যন গংগা আছিলে আচ্ছা নেক্সট কেইবছৰমানৰ আগত যেতিয়া বে অফ বেংগলত চাইক্লন আহিছিলে তেতিয়া মিয়ানমাৰক হেল্প পঠিয়াইছিলে ইণ্ডিয়াই নাই মোকা চাইক্লনটোৰ নাম আছিলে চাইক্লন মোকা অপাৰেশ্যনটোৰ নাম কি আছিলে ইণ্ডিয়া যেটো লঞ্চ কৰিছিলে অপাৰেশ্যন কৰুণা ইট ৱাজ অপাৰেশ্যন কৰুণা কৰুণা চাই ল'বা এবাৰ কৰুণা কুৱেশ্যন দি দিব পাৰে বিকজ মিয়ানমাৰ নিজৰ আছে অ'কে মিয়ানমাৰ কেপিটেল কি হয় নাপিতো ঠিক আছে NPT নাপিতো অ'কে আচ্ছা মিয়ানমাৰ আগৰ নাম কি আছিলে বাৰ্মা
অ'কে, এটা চিটি আছে মিয়ানমাৰত য'ত দ্য লাষ্ট মুঘল কিং ৱাজ এক্সাইল টু দ্য লাষ্ট মুঘল কিং হি ৱাজ এক্সাইল টু ওৱান চিটি অফ বাৰ্মা। য়েছ, বাহাদুৰ শ্বাহ জাফৰক সেই জেগাটোলৈ পঠিয়াই দিছিলে ব্ৰিটিছসকলে, তাতে ঢুকাইছিলে তেখেত। ৰেংগুন, য়েছ। আৰ্থকুৱেকটো কিয় হৈছিলে? দ্য আৰ্থকুৱেক অকাৰ্ড ডিউ টু দ্য মুভমেণ্ট বিটুইন দ্য ইণ্ডিয়ান এণ্ড দ্য ইউৰেছিয়ান টেকটনিক প্লেটছ উইথ দ্য ইণ্ডিয়ান প্লেট মুভিং নৰ্থৱাৰ্ড ইন ৰিলেশ্যন টু দ্য ইউৰেছিয়ান প্লেট, মানে নৰ্থৱাৰ্ড মুভ কৰিলে। অ'কে, আচ্ছা এটা বস্তু মোক কোৱা, আৰ্থকুৱেক জোনছ ইণ্ডিয়াত কেইটা আছে? হাউ মেনি আৰ্থকুৱেক জোনছ আৰ দেয়াৰ ইন ইণ্ডিয়া? 4টা জোন আছে। কি কি? Seismic zone 2, 3, 4 and 5. নৰ্থ ইষ্ট ক'ত পৰে? 2, 3, 4, 5 একেবাৰে most extreme 5 নম্বৰত পৰে। ঠিক আছে, মনত ৰাখিবা। Seismic zone 5ত পৰে নৰ্থ ইষ্ট। তাৰ লগে লগে আৰু এটা বস্তু কোৱা, what is the name of the region in the world? Worldত কোনটো region হয় which is active for volcano and earthquakes? Ring of fire. Okay, ring of fire. So এইখিনি বস্তু ring of fire হৈ গ'ল, earthquakes কেনেকৈ হয় সেইখিনি বস্তু নেক্সট আমি যেতিয়া এপ্ৰিল কাৰেণ্ট এফেয়াৰ কৰিম তেতিয়া ডিছকাছ কৰিম। Why? Because আকৌ এতিয়া earthquake আহি আছে মিয়ানমাৰত। ঠিক আছে, আচ্ছা earthquakes-ৰ waves কেইটা আছে? How many waves are there? 4টা waves। দুটা টাইপৰ মেইন ৱেভছ আছে, দুটা টাইপৰ মেইনলি। এটা হৈ গ'ল তোমাৰ আৰ্থকুৱেক ৱেভছ, এটা হৈ গ'ল সাৰফেস ৱেভছ, এটা হৈ গ'ল বডি ৱেভছ। ওকে, বডি ৱেভছ দুটা পাৰ্টত ভাগ হৈ আছে। পি ৱেভছ, এটা হৈ গ'ল এছ ৱেভছ। ঠিক আছে, পি ৱেভছ কোনটো মিডিয়ামত ট্ৰেভেল কৰিব পাৰে? অনলি লিকুইড। পি ৱেভছ তিনটাতে, সলিড লিকুইড গেছ তিনটাতে পাৰে। আৰু এছ ৱেভছ অকল সলিডত পাৰে। গম পাইছা? আচ্ছা, ডিষ্ট্ৰাকটিভ বেছি কোনটো হয়, সাৰফেস নে বডি? সাৰফেস ৱেভছ বেছি ডিষ্ট্ৰাকটিভ হয়। ওকে, সেইখিনি আমি নেক্সট ক্লাছত এইখিনি গোটেইখিনি ডিছকাছ কৰিম। ওকে, in response to the Myanmar earthquake, India launched Operation Brahma to provide humanitarian assistance and disaster relief, reaffirming its role as the first responder in the region. Indian Navy ships or naam sailoba, Satpura, Savitri, Karmuk and landing craft utility LCU 52 carrying essential relief materials sailed to Yangon, Myanmar. ঠিক আছে, নামখিনি কি কি হৈ গ'ল? সতপুৰা, সাবিত্ৰী, কৰ্মুক আৰু LCU নামখিনি মনত ৰাখিবা। ওকে, লিখি লোৱা নামখিনি। Which were the ships which carried the relief? ওকে, হৈ গ'ল সতপুৰা, সাবিত্ৰী, কৰ্মুক, এটা হৈ গ'ল LCU। ইয়েছ, এইখিনি আছিলে। India's 58th Tiger Reserve, Madhav National Park in Madhya Pradesh became India's 58th Tiger Reserve. মনত ৰাখিবা, Madhav National Park ক'ত আছে? Madhya Pradesh. What is the capital of Madhya Pradesh? Bhopal. Location হৈ গ'ল Shivpuri district in Chambal region and on the northern fringe of the central. ইমানখিনি নালাগে, জাষ্ট মনত ৰাখিবা ইন মধ্যপ্ৰদেশ। ওকে, এই নেশ্যনেল পাৰ্কটো নেশ্যনেল পাৰ্ক বুলি ডিক্লেয়াৰ কেতিয়া কৰা হৈছিলে? 1958 নটিফাই কৰা হৈছিলে। ওকে, অসমত টাইগাৰ ৰিজাৰ্ভ কেইটা আছে? টাইগাৰ ৰিজাৰ্ভ 4টা। ওকে, দেৰ আৰ 4 টাইগাৰ ৰিজাৰ্ভছ ইন আছাম,
কাজিৰঙা, মানস, ওৰাং এণ্ড নামেৰি লিখি লোৱা এইখিনি জানা ঠিক আছে কাজিৰঙা, মানস, ওৰাং আৰু নামেৰি হৈ গ'ল 4টা টাইগাৰ ৰিজাৰ্ভছ ইন আসাম এইটো মনত ৰাখিবা চোৱা The highest number of tiger reserves are found in the state of Madhya Pradesh and Maharashtra, having 6 tiger reserves each. Okay. In terms of extent, the largest tiger reserve is Nagarjuna Sagar Srisailam in Andhra Pradesh, followed by Manas in Assam. Manas is the second largest tiger reserve in India. Monot rakhiba etu likhi loa. Okay. The smallest tiger reserve is Orang. I guess it is not correct, okay? Orang okon dangor hol niki? I have to check. Orangor boundary okon extend korise ha. Orangor. Eta national park hoy na to tiger reserve or boundary hoy to sabo lagibo because national park to expand korise etia. To sabo lagibo etu. Smallest to nilikhiba. Etu agor data hoy. But ekhini likhibo pare tumaloke. Monot rakhiba Orangor eta boundary extend korise ha. Orangor borders extend kora hoise ঠিক আছে গটিকে it is no longer the smallest national park in Assam no ঠিক আছে কোনখন হ'ব এটা smallest এটো চাবা smallest national park কি হয় অসমৰ এটা ওৰাং আছিল ওৰাং এক্সপান্ড কৰিলে এটা ৰিসেন্টলি Dibru Soika hobo sure koba mu ki hobo okay next the highest number of tigers are found in Curated Tiger Reserve followed by Nagarhole and Bandipur while no tigers are found in Dampa, Baksa and Palamo Tiger acha Jim Corbett National Park jana no kot poa jay Uttarakhand Jim Corbett National Park is very famous yes wow It is the oldest national park in India. 1936-37 ote create kora hoisil. Acha, which is the largest national park in India? Hemis National Park. ঠিক আছে ক'ত আছে? Yes, Ladakh. So মনত ৰাখিবা Manas is the second largest tiger reserve in India. Okay? सबसे largest কি হৈ গ'ল? Nagarjuna Sagar Srisailam in Andhra Pradesh. It is very important. Okay, Assam's 8th national park. Sikhna. Yes, how to pronounce it? Yes, Boro. It is a Boro word. Jolo ko parisu. So I'm very sorry if I'm pronouncing it very wrong. So bepa bon nalage. Just adu mane pohua karone mo koisu. Sikhna Jolo formerly known as Sirang Reserve Forest. Okay. Location swa a national park location to ki hoy. Kokrajhar aru Sirang districts or majot pore. Thik ase as national park. This new national park is situated in the Boroland territorial region in Assam. Adjacent to the eastern part of Raimona National Park across the Saralbhanga River. Saralbhanga Nodir Usor locate hoy ase. Eta mu koa who was Sikhna Jawlo? He was a কোনখন যুদ্ধত তেখেতে পাৰ্টিসিপেট কৰিছিল 1865 or Anglo Manipuri war পাৰ্টিসিপেট কৰিছিল তেখেতে ওকে ঠিক আছে Anglo Bhutanese yes Anglo Bhutanese war কোনখন নদী হয় সারালভাঙ্গা নদী ঠিক আছে ডিটেইল চাই লও এটা Sikhna Jawlo National Park named after the legendary Boro hero Sikhna Jawlo okay the park is named yes তেখেতক আমি জাউলিয়া দেৱান বুলিও কৈছিল তেখেতে কেতিয়া ফাইট কৰিছিল he fought during the Duar War that is Anglo Bhutanese war between Bhutan and the East India Company which took place around মানে Bhutan hobo eto English hobo ha which took place around 1864 to 65 against British forces
His capital, Sikhna Jhar, was located at Ultapani Reserve Forest near Sarbhang. Eto monot rakhiba. Tar pisot border to sailwa Sikhna Jhar National Park or north of ale ki ase? Are you fine? Ne gabe lagise ni? Border to likhi loa tumaloke. You can write down the borders of the national park. Question এনেকে আহিব পাৰে যে সিকনা জল ন্যাশনাল পার্কে ভুটান লগত বর্ডার শেয়ার করে নে নকরে করে সোয়া নর্থ ফালে কি আছে The northern boundary of the Sikna Jalo National Park is located near a market area called Saralpara Bazaar. The park shares an international border with the Sarpang district of Bhutan. Bhutan or Sarpang district logot border share kore. Hetu di dibo pare because Bhutan newsor asile. Bhutan or Gelefu city newsor asile. Right? Aru ei jaga to Gelefu city logote log hoyas extending to a town called Gelefu in Bhutan. Hetu kane important northern border to here. Northern boundary hetu kane important because it shares its border with kuntu district Sarpang district of Bhutan. Okay, Sarpang district kuntu jagat lage Gelefu in Bhutan. Gelefu ki hoy gom paisu city hoy ki city hoy world er prothom mindfulness city hoy acha Gelefu aru Okhom eta jagat train connectivity kotha kois Pukurajhar. Yes. Easter fale the eastern boundary of the park which falls within the Sirang district of BTR. Okay, BTR or thoka district ki ase Bucket, Baksa, Udalguri, Sirang, Pukurajhar, E kat khabo T for Tamulpur. Thik ase? Yes. West. The western boundary of Sikna Jalo National Park shares a trans boundary with the eastern boundary of Raimona National Park. Saralbhanga River, known as Sarbhang Chu River in Bhutan, flows through Bhutan, flows through both Raimona and Sikna Jalo National Park. Edu saba. A statement to likhi lo. Which river flows through both Sikna Jalo and Raimona National Park? Etu hoy gol Saralbhanga River. Okay, etu likhi lo statement to. হল আচ্ছা তার পিছত সাউথৰ ফালে চাব নালাগে কেটামান ফৰেষ্ট ভিলেজেস আছে সাউথৰ ফালে ওকে ডু নট হ্যাভ টু ৰিমেম্বার সাউদার্ন বাউন্ডারি মনত ৰাখিবা নর্দার্ন বাউন্ডারি কি কি আছে এখন ন্যাশনাল পার্কৰ ভুটান আছে ভুটানৰ কোনটো জায়গা সারপাং ডিস্ট্রিক্ট অফ ভুটান গেলেফু টাউনৰ ওচৰতে ঠিক আছে নেক্সট ইষ্টৰ ফালে কি আছে চিৰাং আছে ইষ্টৰ ফালে চিৰাং ডিস্ট্রিক্ট ওয়েষ্টৰ ফালে Saralbhanga River. Okay, Saralbhanga River, known as the Sarbhang Chu River in Bhutan, flows through Bhutan, through both from Bhutan through both Raimona and Sikna Jalo National Park. ঠিক আছে আচ্ছা এটা বস্তু মোক কোৱা এতিয়া BTR এটা ন্যাশনাল পার্কস কেটা হল অনলি ইন BTR তিনটা কি কি রায়মনা মানস সিকনা যাও ঠিক আছে সিকনা বুলিয়ে কৈছো সিকনা ন্যাশনাল পার্ক বুলিয়ে কৈছো important facts চাই লোৱা প্ৰিলিমছৰ কাৰণে কাম আহিব Assam has now 8 national parks ঠিক আছে it is the third national park in BTR region other two are Manas and Raimona next the area of Sikna National Park falls within the typical Bhabbar belt what is Bhabbar belt ot pore yes jot pathor khini thake Bhabbar okay tar pasot ki poa jay terai tar pasot Addar okay the major rivers flowing through the park are Saralbhanga Samukha Champavati Bhur Laupani and Dholpani all originate from Bhutan hills and serve as significant tributaries of Brahmaputra river okay then Marsh Bhandar is the only perennial lake located inside the Ultapani forest block Ultapani forest block is located inside the Sikna National Park monot rakhiba Ultapani kyo ami kau je tar pani ulta ke flow hoy
ঠিক আছে, এখানে উল্টা পানী ফৰেষ্ট ব্লক। ওকে, আৰু কোনখন পেৰেনিয়েল লেক হয়? অনলি পেৰেনিয়েল লেক, মাছ ভাণ্ডাৰ পেৰেনিয়েল লেক। ওকে, ইনসাইড উল্টা পানী ফৰেষ্ট ব্লক। উল্টা পানী ফৰেষ্ট ব্লক ইম্পৰ্টেণ্ট কি হয় সেইটো চাই লওঁ এতিয়া। Ulta Pani Reserve Forest within the Sikhna National Park is heaven of butterfly. Butterflies kind of famous for it. Okay, and is home to rare butterfly species such as yellow crested spangle and Moore's cupid. A duta butterfly species famous for it. So heaven of butterfly ki hoy? Ulta Pani Forest Reserve inside Sikhna National Park. Ekhini details dibo pare. Ekhini porisla agote. Details kini nai poha. Iar pa sai loba ekhini. ঠিক আছে, উল্টা পানী ফৰেষ্ট ৰিজাৰ্ভৰ ভিতৰত কি আছে? মাছ ভাণ্ডাৰ হৈ গ'ল অনলি পেৰেনিয়েল লেক। পেৰেনিয়েল লেক মানে তাৰপিছত হেভেন অফ বাটাৰফ্লাই কি হয়? উল্টা পানী ফৰেষ্ট ৰিজাৰ্ভটোকে হেভেন অফ বাটাৰফ্লাই বুলি কয়। ঠিক আছে, নেক্সট ক্লাইমেটটো কেনেকুৱা হৈ যোৱা Sikhna National Parkৰ? The climate of Sikhna National Park is classified as a moist tropical monsoon with temperatures ranging from 7 degree to 34 degree. Summer winter difference range to কোৱা হৈছে। Okay, next, known for its historical elephant habitats, the government of Assam declared the Sirang Rifu Elephant Reserve মানে Sikhna National Park কথাই কোৱা হৈছে a mic site. mic বুলি ক'লে monitoring the illegal killing of elephants. কেতিয়া ডিক্লেয়াৰ কৰিছিলে? মাৰ্চ 2003 mic site বুলি ডিক্লেয়াৰ কৰা হৈছিল এটো। ওকে, সেইটো মনত ৰাখিবা। আৰু এটা বস্তুৰ কাৰণে ফেমাছ হয় Sikhna National Park, that is golden langur. ওকে, golden languৰৰ IUCN status কি হয়? Sure? Yes. golden languৰৰ অকল এটা স্পিচিছ মানে langur স্পিচিছ ইণ্ডিয়াত কেইটা আছে? এটাই আছে নে আৰু আছে? হুলক গিবন। হুলক গিবনৰ IUCN status কি হয়? হুলক গিবন স্পিচিছ এটা আছে নে দুটা আছে? ওয়েস্টার্ন হুলক গিবন, ইস্টার্ন হুলক গিবন? ইয়েস, দুটা আছে। এইখিনি চাবা হা, গোল্ডেন লাঙ্গুর চাবা এন্ড হুলক গিবন চাবা। ওকে, হুলক গিবনছৰ স্পিচিছ চাবা, IUCN স্টেটাস চাবা তোমালোকে। ওকে, অলৰাইট, নেক্সট, ৰাস্তা কোনটো পাৰ হৈ যায়? দ্য ৰোড passes through Sikhna National Park is NH27 and the Bismuri Saralpara Sarbhang Road. আৰু এটা বস্তু চোৱা, visitors can spot the broken relics of Sikhna Jalo, the statue of Sikhna Jalo and the Ulta Pani River. হৈ যাব, এইখিনি আছিল Sikhna National Parkৰ বিষয়ে। ঠিক আছে, সো এতিয়া মোক কোৱা Sikhna National Parkৰ আগৰ নাম কি আছিলে? Sirang Sirang Reserve Forest. Okay, acha, who was Sikhna Jalo? He was a Boro leader, Boro hero. কোনটো যুদ্ধত পাৰ্টিসিপেট কৰিছিল তেখেতে? এংলো ভুটানিজ ওয়ার, দুয়ার ওয়ার্স বুলি কৈছিল এটো। ঠিক আছে, আচ্ছা, what is the name of the reserve forest inside Sikhna National Park which is known as the heaven of butterfly? Ulta Pani. Which is the only perennial lake inside Ulta Pani? Mashar Bhandar. Mashar Bhandar বুলি মনত থৈ দিবা। ওকে, তাত মাছ বহুত পায়। ঠিক আছে, Mashar Bhandar। ওকে, আচ্ছা, নৰ্থৰ ফালে কাৰ লগত বৰ্ডাৰ শেয়াৰ কৰে Sikhna National Park? ভুটানৰ কোনটো জায়গা? সাৰভাং ডিস্ট্ৰিক্ট। কোনখন টাউনৰ ওচৰত? গেলেফু টাউনৰ ওচৰত। গেলেফু পৰা কোনটো জায়গালৈ ৰেলৱে বনোৱাৰ কথা কৈছে? কোকৰাঝাৰ। ওকে, নেক্সট, মোক ক'বা কোনখন নদী ৰায়মনা এণ্ড Sikhna National Park দুটাৰ মাজৰ পৰা পাছ হৈ যায়? সৰলভঙ্গ ৰিভাৰ। ঠিক আছে, সৰলভঙ্গ ৰিভাৰৰ নাম ভুটানত কি হয়? সৰভঙ্গ চু ৰিভাৰ। ঠিক আছে, এৰিয়া কিমান হয়? 316
316.29 square kilometer. Area to চাই ল'বা. Okay? 316.29 square kilometer. Area চাবা, area wise দিব পাৰে. Okay? BTR ত এটা কেইটা national park হ'ল? তিনটা. কি? Manas, Raimuna and Sikna. ঠিক আছে. Next, Khambringa bill. Khambringa bill important kyun asile because short news hoy 46 bird species recorded in Khambringa bill in a single day. Location Chandrapur, Kamrup. Okay. Some examples of bird species recorded are cotton pygmy goose, northern shoveler, gadwall, ferruginous duck, and lesser whistling duck. Okay. Just etu monot rakhiba billor naam monot rakhiba. Bill to kot ase? Kamrupot ase. Billor question last time ahisile ne? Ahisile, yes. So eta muk koa Urpat bill kot ase? Gwalpara. Silsako? Guwahati. Sasoni. Sasoni Merbil kot ase? Merbil nohoy, Sasoni Merbil koisu. Dibrugarh. Okay? Tar pisot. Betedi wetland. Betedi. Bishwanath. Okay? Mnemonic dish নহয়. Bishok Betedi kubam. Heitue. Okay? Tar pisot. Khambringa bill হৈ গল তোমাৰ কামৰূপ ঠিক আছে বিল ভালকে চাই লবা বিল খিনি ইম্পৰ্টেন্ট হ'ব সোন বিল কোড আছে ওকে নেম ওয়ান ফেমাস বিল ফ্রম নগাঁও নেম ওয়ান ফেমাস বিল ফ্রম নগাঁও নগাঁও থকা ফেমাস বিলৰ নাম কোৱা কোৱা bill khini saba bill or list to saba okay jobar bill aise ebaro dibo pare bills thik ase next river dolphin survey akko eta important topic river dolphin survey topic bahut baki ase ek howa nai aru pasta tomaloke if you want you can leave mane ma hosai koisu it is 5 do topics bahut baki ase because hek howa nai river dolphin survey 5:30 aram se hoy jabo beshi hobo 5:30 ke ekhini topic jodi skip koro mane march or current affairs bahut vast portion thaki jabo okay river dolphins river dolphin অসমৰ কোন কোন জায়গাত পোৱা যায় yes mainly north লখিমপুৰ যদি চাবলৈ যাও সুবনসিৰিত I mean gangetic dolphin পাও ঠিক আছে আচ্ছা ইন্ডিয়াত mainly কেটা টাইপৰ ডলফিনছ আছে কি দুটা মোক কোৱা Gangetic river dolphin eta Indus river dolphin ঠিক আছে important কিয় হয় the first ever comprehensive river dolphin survey conducted under project dolphin has estimated a population of 6327 dolphins primarily across Ganga Brahmaputra and Indus river basins number monot rakhiba number ki hoy gol 6327 number exactly দিব পাৰে সার্ভে টু গম পাইছা তোমালোকে মকটো পাইছা এবাৰ ওয়াৰিয়াৰ মক টেষ্ট যেটা দিছিলা লাস্ট মক টেষ্টটো তাৰো দিছিলা তাতো তোমালোকে এটো সার্ভে ওপৰত কোৱেশ্চন আহিছিল ৰাইট নাম্বাৰ কিমান হয় 6327 ডলফিনছ পোৱা গৈছে ওকে সার্ভে কন্ডাক্ট কোনে কৰিছিলে কোনখন বডিয়ে কন্ডাক্ট কৰিছিলে মনত ৰাখিবা দ্যাট ইজ ওয়াইল্ড লাইফ ইনষ্টিটিউট অফ ইন্ডিয়া কোনে কন্ডাক্ট কৰিছিলে ওয়াইল্ড লাইফ ইনষ্টিটিউট অফ ইন্ডিয়া কন্ডাক্ট কৰিছিলে
সাৰ্ভেটো মই ইমেজ উলিয়াই আছো চোৱা এটো সাৰ্ভেটো ইমেজ হৈ গ'ল চোৱা ওকে টোটাল কিমান আছিলে 6324 ওকে ডলফিনছ হ'ব আৰু প্লাস এটো হৈ গ'ল অকল মানে গেঞ্জেটিক ডলফিন ইন্ডাস ডলফিন তিনটা আছে প্লাস কৰি দিয়া এটো 6327 হৈ যাব ওকে ইয়াত ষ্টেট ওয়াইজ চোৱা ষ্টেট ওয়াইজ কিমান পাইছে ইউপিত কেটা পাইছে 2397 ইউপিত বিহাৰত 2220 ওয়েস্ট বেঙ্গলত 815 অসমত কেটা পাইছে 635 ভেরি ইম্পর্টেন্ট অসমত কেটা পাইছে গেঞ্জেটিক ডলফিনছ ঠিক আছে ঝাৰখণ্ডত 162 ৰাজস্থান মধ্যপ্ৰদেশত 95 পাঞ্জাবত only 3 পাঞ্জাবত গেঞ্জেটিক ডলফিন পোৱা নাই ইন্ডাস ডলফিন পাইছে পাঞ্জাব এটা মনত ৰাখিবা ঠিক আছে ৰিভাৰ ওয়াইজ চাইলো এটা গংগাৰ যেটো মেইন গংগা হয় তাত কেটা পাইছে 3275 গংগাৰ ট্ৰিবিউটাৰিছত কেটা পাইছে 2414 ওকে ব্ৰহ্মপুত্ৰত কেটা পাইছে ব্ৰহ্মপুত্ৰত 584 ব্ৰহ্মপুত্ৰ ট্ৰিবিউটাৰিছত কেটা পাইছে 51 20 ইন্ডাসৰ কোনখন নদী পাইছে ইন্ডাস মেইনত পোৱা নাই 20ত পাইছে 20 কি হয় ইন্ডাসৰ ট্ৰিবিউটাৰি হয় তিনখন পাইছে ঠিক আছে এটো এক্সাক্ট নাম্বাৰছ হৈ গ'ল নাম্বাৰছৰ লগত এপিএসসি খেলিব পাৰে ওকে তোৰে কামেৰা কৰা ইউ গাইজ কেন লিভ যদি যাব বিচাৰা ভিডিও ৰেকৰ্ড হৈ থাকিব ইয়াৰ পৰা তোমালোকে চাই দিলে হ'ল গৈ মিলি ঘৰত ইফ ইউ ৱান্ট বিকজ টাইম লাগিব কাৰেণ্ট এফেয়াৰটো আৰু 1 আৱাৰটো আৰামছে লাগিব 6টা বাজিব হা মই জাষ্ট ৰেকৰ্ড কৰি দিম আৰু 1 আৱাৰ লাগিব আৰু আৰামছে লাগিব 1 আৱাৰ এটো কাৰণে কৈছো if you want you can leave okay so if you want yes you can go UP কেটা পাইছে 2397 বিহাৰত 2220 ওয়েস্ট বেঙ্গলত 815 অসমত 635 ঝাৰখণ্ডত 162 ৰাজস্থান মধ্যপ্ৰদেশত কেটা পাইছে 95 পাঞ্জাবত 3টা পাইছে ঠিক আছে মনত থাকিব না থাকে নাম্বাৰছ না থাকিব 6327 টোটাল ডলফিনছ পাইছে তাৰ ভিতৰত মই কৈছো অকল গেঞ্জেটিক ডলফিন কিমান পাইছে 6324 বাকিত অকল 3টা পাইছে ইন্ডাস ডলফিনছ গম পাইছা ওকে ডলফিনছ গেঞ্জেটিক ডলফিনৰ মেইন জেগা কোনটো হয় ক'ত থাকে গেঞ্জেটিক ডলফিন মেইনলি গংগা ব্ৰহ্মপুত্ৰ মেঘনা এণ্ড কৰ্ণফুলি ৰিভাৰ সিস্টেমতে পোৱা যায় গেঞ্জেটিক ডলফিন ইণ্ডিয়াৰ ভিতৰত আৰু ক'তো তুমি নামটো সেইকাৰণে গংগা ডলফিন ন মেঘনা কি হয় হোৱাট ইজ মেঘনা ইয়েছ কোনখন জেগাত ফ্লো হয় বাংলাদেশ ইয়েছ সো য'ত য'ত গংগা ফ্লো হয় তাতে তুমি গেঞ্জেটিক ডলফিন পাবা গম পাইছা কোনখিনি কান্ট্ৰিত ইন্ডিয়া বাংলাদেশ নেপাল ঠিক আছে IUCN status endangered also known as National Aquatic Animal of India in 2009 very important আৰু এটা বস্তু চোৱা গেঞ্জেটিক ডলফিন is the city animal কোনখন city animal হয় গম পোৱা নোপোৱা গুৱাহাটীৰ city animal হয় গেঞ্জেটিক ডলফিন very important this one also ঠিক আছে 2016 I guess 16-15 ত দিয়া হৈছিল নেক্সট বিক্ৰমশীলা গেঞ্জেটিক ডলফিন সেঞ্চুৰী বিহাৰত only dolphin sanctuary in India এটো মনত ৰাখিবা okay বিক্ৰমশীলা গেঞ্জেটিক ডলফিন sanctuary is the only dolphin sanctuary in India okay please remember this fact very very properly হ'ব ঠিক আছে scientific name চাই লবা প্লেটেছনিষ্টা গেঞ্জেটিকা ইন্ডাস ৰিভাৰ ডলফিন ইমান চাব নালাগে ইন্ডাস ৰিভাৰ ডলফিন ক'ত পোৱা যায় ইণ্ডিয়া পাকিস্তানত ইন্ডাস নদীখনত আৰু ইণ্ডিয়াত অকল 20 নদীত পোৱা যায় 20
Okay, IUCN status again endangered. ঠিক আছে, Irrawaddy dolphin ক'ত পোৱা যায়? Silica Lake in India and rivers of South and Southeast Asia. হৈ যাব, again IUCN status endangered. ঠিক আছে, Irrawaddy চোৱা, Irrawaddy dolphin পোৱা যায় তোমাৰ Silica Lake in India, বাকি rivers of South and Southeast Asia. Southeast Asia ফালে যদি তুমি যোৱা, that is Thailand, Myanmar, হেনেকুৱা জাগাত Irrawaddy dolphin পোৱা যায়. Okay, Gangetic dolphin feature চাই ল'বা. আচ্ছা, আৰু এটা বস্তু গম পোৱা নোপোৱা, যোৱা বছৰ নৱেম্বৰ মাহত Gangetic dolphin জিঅ ট্যাগিং হৈছিলে. Yes, জিঅ ট্যাগিং মানে কি? Yes, জিঅ ট্যাগিং মানে এটা ট্যাগ লগাই দিয়ে, এটা ট্যাগ লগাই, যেনেকে জিঅ ট্যাগ লগাই ফটো আমি ক্লিক কৰো ন, তাত ট্যাগ এটা থাকে, তো ট্যাগ লগাই যিটোৱে কি কৰে, যিটোৱে গ্যাঞ্জেটিক ডলফিন বা যিকোনো বস্তুৰ হ্যাবিটেটস, বিহেভিয়াৰ্স, প্যাটাৰ্নস সেইখিনি ষ্টাডি কৰাত আমাক সহায় কৰে. ওকে, কোনখন নদীত হৈছিলে গম পোৱা নোপোৱা জিঅ ট্যাগিং? ইয়েছ, ব্ৰহ্মপুত্ৰৰ কোনখন ট্ৰিবিউটাৰী? মেইন ব্ৰহ্মপুত্ৰত হোৱা নাছিলে, ব্ৰহ্মপুত্ৰ ট্ৰিবিউটাৰীতে হৈছিলে জিঅ ট্যাগিং. ইণ্ডিয়াৰ প্ৰথম জিঅ ট্যাগিং গ্যাঞ্জেটিক ডলফিনছৰ, ইট টুক প্লেচ ইন দ্য কুলচি ৰিভাৰ. কুলচি নদীত হৈছিলে, সেইটো মনত ৰাখিবা. জিঅ ট্যাগিং চোৱা, জিঅ ট্যাগিং হ'ল এণ্ড ফাৰ্ষ্ট এভাৰ গ্যাঞ্জেটিক ডলফিন সাৰ্ভেও হ'ল, সেইটো কাৰণে গ্যাঞ্জেটিক ডলফিন কুৱেশ্যন ইম্পৰ্টেণ্ট হ'ব এবাৰ. ওকে, ফিচাৰ চাই লোৱা, ডাইৰেক্টলি ফিচাৰ লৈও কুৱেশ্যন দিব পাৰে, UPSC দিব পাৰে, APSC দিব পাৰে. A thin, long, thin snout, rounded belly, stocky body, and large flippers are characteristics of Gangetic river dolphins. Okay, weight কিমান হ'ব পাৰে Gangetic dolphins or up to 150 kg, 300 pounds ওপৰত যাব পাৰে Gangetic dolphins. Okay, very heavy. The calves মানে বাচ্চা কি হয়? চকলেট ব্ৰাউন at birth. Birth time চকলেট ব্ৰাউন হৈ জন্ম লয়, ইয়াৰ ডাঙৰ হৈ যায় তেতিয়া they become grayish brown in adulthood with a smooth and hairless skin. লিখি লোৱা এইখিনি, ডাইৰেক্টলি গ্যাঞ্জেটিক ডলফিনৰ ফিচাৰ্ছ হয় এইখিনি. হ'ব, হৈ গ'ল. ভেৰি ইম্পৰ্টেণ্ট এটা পইণ্ট লিখিবা, ফিমেলছ আৰ লাৰ্জাৰ দেন মেলছ. এইটো ষ্টেটমেণ্ট চেঞ্জ কৰিব পাৰে. মেলছ আৰ লাৰ্জাৰ দেন ফিমেলছ, দেট উইল বি ৰং. ফিমেলছ আৰ লাৰ্জাৰ দেন মেলছ, দেট উইল বি কাৰেক্ট. ঠিক আছে, অ'কে. নেক্সট আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, ইট আইজ লেক্স লেন্সেছ, লেন্স নাথাকে এটা চকুত, গতিকে গ্যাঞ্জেটিক ডলফিনক আমি ব্লাইণ্ড ডলফিন বুলিও কওঁ. গ্যাঞ্জেটিক ডলফিনক ব্লাইণ্ড ডলফিন বুলিও কওঁ, বিকজ চকুত লেন্স নাথাকে. অ'কে, তো কেনেকৈ কমিউনিকেট কৰে? দে হেভ এ হাইলি ডেভেলপড বায়োচনাৰ চিষ্টেম that facilitates them to hunt for fish even in murky waters. Okay, মানে ৰিফ্লেকশ্যন টাইপৰ এৰে, আৰু সেইটো ইমেজটো ষ্টাডি কৰিলে নিজৰ মাথাত গম পাইছা ডিষ্টেঞ্চ কিমান হয় ইমেজটো. ব্লাইণ্ড ডলফিন বুলি কয় গ্যাঞ্জেটিক ডলফিনছক. হ'ব, ঠিক আছে. অ'কে, নেক্সট আমি আগবাঢ়ো. এইটো চোৱা, they emit an ultrasonic sound which reaches the prey. এটা সাউন্ড পঠায়, ওকে, বিকজ দেখি নাপায় কাৰণে. The dolphin then registers this image in its mind and subsequently catches hold of its prey. Okay, next, being a mammal, Gangetic dolphin is a mammal. Mammal বুলি ক'লে gives birth to its young ones. Okay, the Ganges river dolphin cannot breathe inside water. পানীত বেছি সময়লৈকে উশাহ ল'ব নোৱাৰে, গতিকে কি কৰে? It must come to the surface every 30 to 120 seconds. আহি থাকে ন, ডুবকি লগাই আকৌ তলত সোমাই, সেইটো কিয় কৰে? উশাহ ল'বলৈ. ঠিক আছে,
because of the sound of its produces when breathing, the animal is known as sus. ঠিক আছে, because যেটো sound produce কৰে সেই sound production কাৰণে sus বুলি কয়, ঠিক আছে। হটস্পটস ক'ত ক'ত ডলফিনছ পোৱা গৈছে এই সাৰ্ভে মতে, ক'ত ক'ত পোৱা নাই, ওকে। এইখিনি হৈছে ম্যাক্সিমাম ডিটেইলছ অফ ইচ এণ্ড এভৰি টপিক। চোৱা চিখনা নেশ্যনেল পাৰ্ক হৈ গ'ল, তাত যিমানখিনি ডিটেইলছ আছিলে মই গোটেইখিনি দি দিছোঁ। আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট হৈ গ'ল, যিমান ডিটেইলছ আছে গোটেইখিনি দিছোঁ। গেঞ্জেটিক ডলফিনত যিমান ডিটেইলছ আছে গোটেইখিনি দিছোঁ, ইভেন হটস্পটছলৈকে দি দিছোঁ। এই সাৰ্ভে মতে ক'ত ক'ত পোৱা গৈছে, ক'ত ক'ত পোৱা নাই, ওকে। ডিটেইল দিবলৈ গ'লেতো কিতাপে উলিয়াই পঢ়াব পাৰোঁ, কিন্তু এক্সামৰ পইণ্ট অফ ভিউ পৰা মই কৈছোঁ যিখিনি ডিটেইলছ লাগে দি দিছোঁ, ওকে। আচ্ছা, ডলফিন হটস্পট বুলি ক'লে হোৱাট ইজ মিনিং অফ হটস্পটছ? য'ৰ পৰা কয় ন হটস্পট অন কৰচোন, দিয়া নাই তোমালোকে হটস্পট, বহুত বেয়া লাগে ন হটস্পট দিবলৈ, ডাটা খৰচা হয় কাৰণে। তো এইটো হটস্পট মানে য'ৰ পৰা নেটৱৰ্ক আহে বা য'ত কনচেনট্ৰেট হৈ থাকে পাৱাৰ, তো হটস্পটছ হৈ গ'ল। বিহাৰ, the encounter rate of dolphins was 1.62 per kilometer, with the Chausa Manihar stretch being the most densely populated. তো আটাইতকৈ ডেন্স পপুলেশ্যন ক'ত আছে গেঞ্জেটিক ডলফিন গোটেই ইণ্ডিয়াত? বিহাৰত আছে, বিহাৰত, মনত ৰাখিবা। ষ্টেটমেণ্ট এনেকৈ ফৰ্ম হ'ব পাৰে যে আটাইতকৈ ডাঙৰ হটস্পট কি হয় গোটেই ইণ্ডিয়াৰ গেঞ্জেটিক ডলফিনৰ? ডেট উইল বি বিহাৰ। বিহাৰৰ কোনটো জেগা? চৌচা মণিহাৰ ষ্ট্ৰেচ, ওকে। চৌচা কোনটো জেগা হয়? বেটেল অফ চৌচা য'ত হৈছিলে, চৌচা। য়েছ, শ্বেৰ শ্বাহ এণ্ড হুমায়ুৰ মাজত চৌচা বেটেল অফ হৈছিল, বেটেল অফ চৌচা, সেইটোৱে মনত ৰাখিবা, ঠিক আছে। আটাইতকৈ ডাঙৰ হটস্পট কি হয় গেঞ্জেটিক ডলফিনৰ গোটেই ইণ্ডিয়াত? বিহাৰ, চৌচা ষ্ট্ৰেচটো হয়, চৌচা মণিহাৰ ষ্ট্ৰেচ, ওকে। নেক্সট, বিহাৰ আৰু ঝাৰখণ্ড, দ্য মণিহাৰ টু ৰাজমহল ষ্ট্ৰেচ শ্ব'ড এ চিমিলাৰ ডেন্সিটি, ওকে। তাতো ডেন্স হয়, বিহাৰ ঝাৰখণ্ড আটাইতকৈ ডেন্স হয়, ওকে। ডেন্সিটি ফালৰ পৰা কৈছোঁ। Cold spots, on the other hand, some areas showed minimal or no dolphin sightings, termed cold spots. For example, the 366-kilometer stretch between the Narora and Kanpur in Uttar Pradesh. Next, Farrukhabad Kannauj stretch along the Yamuna River. Farrukhabad Kannaujot নাই পোৱা, ইমান ডেন্স কি নাই পোৱা। নাৰোৰা কানপুৰত ইমান ডেন্সকে নাই পোৱা, সেইটো মনত ৰাখিবা। এইটো হৈ গ'ল কোল্ড স্পটছ। অসমৰ কোল্ড স্পটছ কি কি আছে গম পোৱা নে তোমালোকে? অসমৰ কোল্ড স্পটছ কি কি আছে ৰিভাৰ ডলফিনছ, গেঞ্জেটিক ডলফিনছ? ডু ইউ নো? এটা বস্তু মোক কোৱা, দৰং কি হয়, চৰি বাৰাক নদীখন কি হয়? এটা কোল্ড স্পট হয় নে হট স্পট হয়? য়েছ, বাৰাক নদী কোল্ড স্পট বুলি ডিক্লেয়াৰ কৰিছে এইটো চাৰ্ভে, গম পাইছা? সেইটো ষ্টেটমেণ্ট ৱাৰিয়াৰ মক টেষ্টত আহিছে, লাষ্ট যিটো হৈ গ'ল ৱাৰিয়াৰ মক টেষ্ট, ওকে। Important points for prelims. The first ever and successful geotagging যিটো মই কথা পাতিছিলোঁ of Ganges river dolphin was conducted at Kulsi river in Kamrup, Assam. Gangetic dolphin is the national aquatic animal of India. Dolphin is also the city animal of Guwahati. Hikhu, they are known as locally in Assam, okay. Next, the distribution range of Ganga river dolphin in India covers 7 states. State হদিব পাৰে, 7টা ষ্টেটত কভাৰ হৈ আছে। অসম, ইউপি, মধ্য প্ৰদেশ, ৰাজস্থান, বিহাৰ, ঝাৰখণ্ড এণ্ড ৱেষ্ট বেংগল, ওকে। বিহাৰ ইজ দ্য হাইয়েষ্ট ডেন্সিটি, যেটা আমি কথা পাতিলোঁ ৰিচেণ্টলি, ৰাইট। ব্ৰহ্মপুত্ৰ ৰিভাৰ এণ্ড ইটছ ট্ৰিবিউটাৰিজ সুবনশিৰি, কুলশি, বেকি, কপিলি এণ্ড দ্য বাৰাক ৰিভাৰ ৱেৰ ছাৰ্ভেড ডিউৰিং দ্য ছাৰ্ভে। কোনটো জেগাত ছাৰ্ভে কণ্ডাক্ট কৰা হৈছিলে লিখি লোৱা, অসমৰ। এইটো ইম্পৰ্টেণ্ট APSC কাৰণে। অসমৰ কোনটো জেগাত ছাৰ্ভে কৰা হৈছিলে? সুবনশিৰিত কৰা হৈছিলে, গম পালা তোমালোকে? ইয়াত আমিতো ওচৰতে আছিলোঁ ন সুবনশিৰি, গম নাপালোঁ ন আমি ইয়াত ছাৰ্ভে হৈছিলে? য়েছ, হৈছিলে ইয়াত ছাৰ্ভে। সুবনশিৰি, কুলশি, বেকি, কপিলি এণ্ড দ্য বাৰাক ৰিভাৰ ৱেৰ ছাৰ্ভেড, ওকে। ৰিমেম্বাৰ দিট ভেৰি ভেৰি প্ৰপাৰলি, সেইটো মনত ৰাখিবা।
7টা ষ্টেটত ইণ্ডিয়াৰ 7টা ষ্টেটত গেঞ্জেটিক ডলফিন পোৱা যায় গেঞ্জেটিক ডলফিন হা এইটো গোটেই ডলফিনখিনি কথা কোৱা নাই মই গেঞ্জেটিক ডলফিন কথা কৈছো অকল ওকে আসাম চোৱা যিমান গংগাৰ যিমানখিনি আছে গেঞ্জেটিক ষ্টেট যিমানখিনি আছে গেঞ্জেটিক ভেলীত তেনেকৈ ইউপি বিহাৰ ৱেষ্ট বেংগল ইউপি বিহাৰ ৱেষ্ট বেংগল ঝাৰখণ্ড এইখিনিতো হয় তাৰ লগে লগে মধ্যপ্ৰদেশো আহি গ'ল তাৰ লগে লগে ৰাজস্থান আহি গ'ল আৰু এটা হৈ গ'ল আমাৰ অসম গেঞ্জেটিক ভেলী যদিও নহয় ব্ৰহ্মপুত্ৰ ভেলীৰ পাৰ্ট হয় বাট ষ্টিল ইয়াত গেঞ্জেটিক ডলফিন পোৱা যায় অসমত পপুলেশ্যন কিমান আছে গেঞ্জেটিক ডলফিনৰ The estimated dolphin population in Assam is 635 individuals with critical areas in Kulsi River, Subhansiri River, Kulsi River Kamrup, Subhansiri Lakhimpur, Brahmaputra River in Majuli, Dibru-Saikhowa National Park, Tinisukia, Kaziranga National Park, Bishwanath District, Guwahati, Dorong Kamrup Metro, Gwalpara, Bongaigaon and Dhuburi. এইখিনি জায়গাত অসমৰ এইখিনি জায়গাত সাৰ্ভে কৰা হৈছিল ঠিক আছে The Barak River has been identified as a cold spot with no dolphin population, the report stated in its conclusion. Barak নদীত কোনো cold spot হয় তাত কোনো ধৰণৰ গেঞ্জেটিক ডলফিনৰ সাইটিং পোৱা নাই ওকে সেইটো মনত ৰাখিবা ডান গেঞ্জেটিক ডলফিন সাৰ্ভে হৈ গ'ল ঠিক আছে যদি আৰু ডিটেইলছ পোৱা তোমালোকে প্লিজ এড the details in this slide okay but notes যিখিনি মই শেয়াৰ কৰিম তাত এড কৰি দিবা হ'ব ৰিভিজন কৰি লওঁ গেঞ্জেটিক ডলফিনৰ পপুলেশ্যন কিমান পোৱা গৈছে ৰিসেন্ট সাৰ্ভে মতে 6327 তাৰ ভিতৰত গেঞ্জেটিক ডলফিন কিমান আছে 6324 ইন্ডাছ ডলফিনছ 3 ইন্ডাছ ডলফিন কোনখন নদীত পোৱা গৈছে 20 ঠিক আছে 20 কি হয় ইন্ডাছ নদীৰ ট্ৰিবিউটাৰি হয় কোনখন ইণ্ডিয়ান ষ্টেটত পাঞ্জাবত পোৱা গৈছে গেঞ্জেটিক ডলফিন ইণ্ডিয়াৰ কেইখন ষ্টেটত পোৱা যায় গেঞ্জেটিক ডলফিন 7 ষ্টেটছ কি কি ইউপি বিহাৰ ৱেষ্ট বেংগল ঝাৰখণ্ড মধ্যপ্ৰদেশ ৰাজস্থান আসাম ঠিক আছে অসমত কেইটা ইণ্ডিভিজুৱেলছ পোৱা গৈছে গেঞ্জেটিক ডলফিনৰ 635 okay the first ever geotagging গেঞ্জেটিক ডলফিনৰ ব্ৰহ্মপুত্ৰৰ কোনখন ট্ৰিবিউটাৰিত হৈছিল কুলসি okay তাৰ পিছত ব্ৰহ্মপুত্ৰৰ মেইন ব্ৰহ্মপুত্ৰত কেইটা ডলফিন পোৱা গৈছে মেইন ব্ৰহ্মপুত্ৰ 51 নহয় ট্ৰিবিউটাৰিজ 51 580 Look at this chart. 584. Brahmaputra tributaries 51. Brahmaputra mainstream 584. A2 দিব পাৰে APSC. গম পাইছা? A2 নম্বৰ লগতো খেলিব পাৰে। হেতু কাৰণে মই A2 নম্বৰো দিছো। West Bengaলত চোৱা এনেকা দিব পাৰে চোৱা। Density কোৱা নাই হা, নম্বৰ কৈছো। Highest numbers পোৱা গৈছে উত্তৰ প্ৰদেশ। ঠিক আছে? মানে সাৰ্ভে কৰি ইউপিত হাইয়েষ্ট নম্বৰ পাইছে। ডেন্স বুলি ক'লে বিহাৰত পাইছে। ঠিক আছে থাৰ্ড হাইয়েষ্ট ৱেষ্ট বেংগল ফোৰ্থ হাইয়েষ্ট আসাম সবচে কম কোড পোৱা গৈছে নহয় গেঞ্জেটিক ডলফিন ৰাজস্থান গেঞ্জেটিক ডলফিন ইন্ডাছ ডলফিন নহয় পাঞ্জাব কাৰ পাৰ্ট হয় পাঞ্জাব ইজ নট এ পাৰ্ট অফ গেঞ্জেটিক ভেলী না পাঞ্জাবত গংগা ফ্লো হয় জানো পাঞ্জাবত ইন্ডাছ নদী ফ্লো হয় ইন্ডাছ ৰিভাৰ সিস্টেম ফ্লো হয় হেতুৱে কৈছো ৰাজস্থান আৰু মধ্যপ্ৰদেশত লোৱেষ্ট 95 দুটা মিলাই 95 ঠিক আছে গংগা মেইন গংগাত কেটা পোৱা গৈছে 3275 I know numbers can be tough মনত থবলৈ টাফ হ'ব বাট তোমালোকৰ কাৰণে ভাল হ'ব যদি মনত থাকে যদি কোৱেশ্চন আহে ডাইৰেক্টলি সলভ কৰিব পাৰিবা আৰু গংগা ট্ৰিবিউটাৰিছত 2414 ঠিক আছে ক্লিয়াৰ ওকে আচ্ছা গেঞ্জেটিক ডলফিনৰ আইউচিএন স্ট্যাটাস কি হয় এন্ডেঞ্জাৰ্ড ইন্ডাছ ডলফিনৰ আইউচিএন স্ট্যাটাস endangered গেঞ্জেটিক ডলফিনৰ মেল ডাঙৰ থাকে নে ফিমেল ডাঙৰ থাকে তাৰ পিছত গেঞ্জেটিক ডলফিনছ যেটা জন্ম হয় মই স্টেটমেন্টটা কৈছো তোমালৈ কবা হা গেঞ্জেটিক ডলফিন যেটা জন্ম হয় তেতিয়া বাচ্চা কেটাৰ কালাৰ থাকে গ্ৰে ডাঙৰ হোৱাৰ পিছত কালাৰ হৈ যায় ব্ৰাউন
ষ্টেটমেণ্টটো ভুল নে কাৰেক্ট নে ৰং? গ্ৰেইশ হৈ যায়, য়েছ, ষ্টেটমেণ্টটো ৰং হয়। অ'কে, আৰু এটা মোক সুধিছোঁ তোমালোকক, গেঞ্জেটিক ডলফিন, ডলফিনৰ হাণ্ট কেনেকৈ কৰে? হাণ্টিং কেনেকৈ কৰে গেঞ্জেটিক ডলফিনে? য়েছ, আল্ট্ৰাছনিক ৱেভছ এটা এমিট কৰে, ঠিক আছে। এণ্ড ব্লাইণ্ড ডলফিন বুলি কোৱা হয় সেইটো কাৰণে গেঞ্জেটিক ডলফিন, ঠিক আছে, য়েছ। Assam-Specific. Bioism is an official religion in BTR. Recently, government of BTR in Assam has included Bioism as an official option in the religion column of various application forms. Second Tuesday of the month of Magh as a state holiday for the festival of Baitho Puja. What is Baitho Puja? Baitho Puja কি হয়? বড়ো কমিউনিটি এটা য'ত ট্ৰি ৱৰ্শ্বিপিং কৰা হয়, ৰাইট? আচ্ছা, নেচাৰ ৱৰ্শ্বিপিঙৰ কনচেপ্ট ইণ্ডিয়াত কেতিয়াৰ পৰা আছে? ইণ্ডাছ ভেলী চিভিলাইজেশ্যন টাইমৰ পৰা আছে, ঠিক আছে, অ'কে। আচ্ছা, ডু ইউ নো এটা বস্তু জানানে? অসমৰ বা আহোম কিংডমৰ এটা চেৰিমনি আছিলে য'ত আহোম ৰজাই পিপলৰ গছ ৰুইছিলে। হোৱাট ইজ দ্য নেম অফ দ্য চেৰিমনি? য়েছ, শিঙৰি ঘৰ উঠা চেৰিমনি। তাত কি কৰা হৈছিলে? পিপলৰ গছ ৰুৱে, মানে শিঙৰি ঘৰ উঠা কৰোনেশ্যন চেৰিমনি। য়েছ, কৰোনেশ্যন চেৰিমনিয়ে হয় এইটো, যেতিয়া ৰাজ-অভিষেক। মোৰ যিমানটো মনত আছে গছ ৰুইছিলে। অ'কে, অ'কে, মুঠতে পিপল গছ লগত ৰিলেট হৈ আছে শিঙৰি গড় উঠা, ৰাইট? আমি ক'ব পাৰোঁ তেনেকৈ। পিপল গছৰ এভিডেঞ্চ আমি ক'ত পাইছিলোঁ? ইণ্ডাছ ভেলী চিভিলাইজেশ্যন টাইমৰ পৰা পিপল গছৰ এভিডেঞ্চ পাইছোঁ ন আমি। পিপল গছৰ তেতিয়া ৱৰ্শ্বিপিং আছিলে, ইভেন বদ্ধি ট্ৰি পিপল গছৰ দৰতে প্ৰাৰ্থনা কৰিছিলে গৌতম বুদ্ধাই, ৰাইট? সেইটোৱে। চোৱা, ৱৰ্শ্বিপ অফ বৰাই বাথৌ। বৰাই মিনছ এল্ডেষ্ট মেন কনচাৰ্নিং পাৱাৰ অৰ নলেজ। বা মিনছ 5 এণ্ড থো মিনছ deep philosophical thought. Role of Sijo plant. Yes, Sijo plant or role task. Okay. Batho faith is based on Sijo plant. The Sijo plant is planted on an elevated altar encircled with a bamboo fencing of 18 pairs of posts weaved with 5 pieces of bamboo split. Okay. 5 bamboo split ki bujay? 5 bindings of Batho: birth, marriage, sorrow, happiness and death. ঠিক আছে? Munin Borkotaki Literary Award. The prestigious Munin Borkotaki Literary Award has been conferred on 2 emerging Assamese writers. এজন হৈ গ'ল নয়নজ্যোতি শৰ্মা। নয়নজ্যোতি শৰ্মা কিহৰ কাৰণে পাইছিলে? জাল কটা জুইৰ কাৰণে পাইছিলে। নেক্সট অথৰ পাপৰি বৰ্মন, তেখেতে কিহৰ কাৰণে পাইছে? পৰুৱা পোহনীয়াৰ কাৰণে পাইছে, ঠিক আছে? মুনিন বৰকটকী লিটাৰী এৱাৰ্ড, সেইটো মনত ৰাখিবা, অ'কে? Sorry? Yes, Munin Borkotaki Literary Award sir, kundu barabar. 40+ years. No, তেনেকৈ years নাই। Yes. The Munin Borkotaki Memorial Trust was formed in the memory of renowned writer, critic and journalist Munin Borkotaki. He was very supportive of young writers, poets, critics and playwrights and wrote postcards by the dozen encouraging them in their efforts. In a bid to honor the memory, the Munin Borkotaki Memorial Trust Munin Borkotaki Memorial Trust of বিষয় চাই লবা, আহিবও পাৰে নাহিবও পাৰে। সেৰেমনিত কোন প্ৰেজেন্ট আছিলে? এমিনেন্ট ৰাইটাৰ এণ্ড জ্ঞানপীঠ এৱাৰ্ডী দামোদৰ মৌৰ্য। দামোদৰ মৌৰ্য জ্ঞানপীঠ এৱাৰ্ড পাইছিলে এই 2-3 বছৰ আগত, আই থিংক 2022 পাইছিলে, 23-22 পাইছিলে তেখেত। কি পাইছো এৱাৰ্ডত? ইচ উইনাৰ ৰিচিভছ এ চাইটেশ্যন, এ মমেণ্টো, বুকছ এণ্ড ₹50,000 কেছ। অ'কে, কি পায় সেইটো চাই ল'বা। ইট এনকাৰেজেছ বাৰ্ডিং ৰাইটাৰ্ছ ইন আছাম। বাৰ্ডিং ৰাইটাৰ্ছ বুলি ক'লে যিখিনি ৰাইটাৰ্ছ একেবাৰে
ষ্টাৰ্ট কৰিছে তেনেকৈ এজ নাই যদি তুমিও ষ্টাৰ্ট কৰা এতিয়া তুমি বাৰ্ডিং ৰাইটাৰে হ'বা অ'কে মোঘাই ওঝা এৱাৰ্ড কোনে পাইছে মোঘাই ওঝা এৱাৰ্ড জানু বৰুৱা পাইছে জানু বৰুৱা ফেমাছ কিয় হয় তেখেত এজন ফেমাছ ফিল্ম মেকাৰ হয় অসমৰ আৰু তেখেত ফিল্ম এক্টৰো হয় তেখেত ৰাইট তেখেত ৰিচেণ্টলি এটা চিৰিজ কৰিছে চিৰিজ এটা কৰিছে ৰিচেণ্টলি এই জানুৱাৰী মাহত ৰিলিজ হৈছিলে চিৰিজ নেশ্যনেল লেভেল চিৰিজ হয় সেইটোৱে সুধিছোঁ মই কি হয় পাতাল লোক 2 অ'কে পাতাল লোক 2ত আছে তেখেত অ'কে নেক্সট চাবা মোঘাই ওঝা এৱাৰ্ডত তেখেত কি দিয়া হ'ল গামোচা চাইটেশ্যন চেলেং জাপি এণ্ড এ কেছ প্ৰাইজ অফ ₹25,000 অ'কে এইখিনি বস্তু দিয়া হ'ল তেখেতৰ ফেমাছ ৱৰ্কছ হালধীয়া চৰাই বাওধান খায় সাগৰলৈ বহুত দূৰ বান্ধন অ'কে হি ডাইৰেক্টেড মেনে গান্ধী কো নেহি মাৰা পাতালক ছিজন 2 হি প্লেড দ্য ৰোল অফ আংকল কেন অ'কে মনত ৰাখিবা এইটো ৰিপিট হৈ গ'ল মোঘাই ওঝা কোন আছিলে মোঘাই ওঝা ইজ নোন ফৰ আছামছ ট্ৰেডিশ্যনেল ড্ৰামিং প্ৰেক্টিচেছ অ'কে আছামছ ফেমাছ ড্ৰামিং প্ৰেক্টিচ কাৰণে তেখেত ফেমাছ আছিলে অ'কে মোঘাই ওঝা মনত ৰাখিবা প্ৰণৱ বৰুৱা শিল্পী এৱাৰ্ড আৰ্টিষ্ট দিলীপ তামুলী ৰিচিভ দ্য প্ৰণৱ বৰুৱা শিল্পী এৱাৰ্ড এট প্ৰণৱ বৰুৱা কলাক্ষেত্ৰ নগাঁও এৱাৰ্ড দিছিলে কোনে জানু বৰুৱাই তেখেতক এৱাৰ্ড দিছিল সেইটো মনত ৰাখিবা অ'কে চিভিলিয়ান এৱাৰ্ডছ কোনে কোনে পাইছে চিভিলিয়ান এৱাৰ্ডছ এবাৰ অসমৰ পৰা য়েছ ৰাণা প্ৰতাপ কলিতা কোন আছিলে চেয়াৰমেন অফ আছাম ফাইনেন্স কমিশ্যন হয় বাট তাতকৈ আগত তেখেত কি কৰিছিলে য়েছ ইণ্ডিয়ান আৰ্মিৰ ইষ্টাৰ্ণ কমাণ্ডৰ তেখেত লিড কৰিছিলে ইষ্টাৰ্ণ কমাণ্ডৰ হেডকোৱাৰ্টাৰ ক'ত আছে ফৰ্ট উইলিয়ামছৰ নতুন নাম কি হয় বিজয় দুৰ্গ নতুন নাম ফৰ্ট উইলিয়ামছৰ বিজয় দুৰ্গ অ'কে তাৰপিছত অসম সৌৰভ কোনে কোনে পাইছে সুব্ৰমণিয়ম ৰামাদোৰাই অফ তামিলনাডু 2 সাইণ্টিষ্ট অফ আছাম ডক্টৰ বাপ্পী পল এণ্ড ডক্টৰ পূৰবী শইকীয়া লখিমপুৰ দ্বীপেন বৰুৱা কামৰূপ মোবাইল থিয়েটাৰ ড্ৰামাটিষ্ট হেমন্ত দত্ত দৰঙৰ পৰা পাইছে তেখেত উইমেন ক্ৰিকেটাৰ উমা চেত্ৰী গোলাঘাটৰ পৰা পাইছে অ'কে জেগা নামৰ সৈতে মনত থোৱা এইটো অ'কে কেনেকৈ মনত থবা সুব্ৰমণিয়ম নামটো দেখাৰ লগে লগে তামিলনাডু দেন বাপী ক'ৰ হয় হজাইৰ হয় পূৰবী শইকীয়া ক'ৰ হয় গম পোৱা নোপোৱা পূৰবী শইকীয়া গম পাইছোঁ লখিমপুৰ কোনটো জেগা চিয়াজুলি ওচৰত ৰাইট দেন ছিংগাৰ দ্বীপেন বৰুৱা কামৰূপলৈকে গ'ল মানে এনেকৈ মনত থবা দুইপলে কেনেকৈ গ'ল গান গাই গ'ল দুইপলে দ্বীপৰ নাম কি হয় কামৰূপ অ'কে মোবাইল থিয়েটাৰ ড্ৰামাটিষ্ট হেমন্ত দত্ত দৰং কেনেকৈ মনত থবা এইটো দত্তই দৰঙত গৈ ড্ৰামা কৰে অ'কে তাৰপিছত উমা চেত্ৰী গোলাঘাট উইমেন ক্ৰিকেটাৰ উমা চেত্ৰীয়ে এইটো মনত থ'বলৈ ইজি হ'ব চাগে ইউনিক হয় নামটো উমা চেত্ৰী গোলাঘাট ক্ৰিকেটাৰ অ'কে অসম গৌৰৱ চাবা হা এতিয়া কি কৰে APSCয়ে তোমাৰ নাম মানে সেই নিদিব জাষ্ট নামটো দিব আৰু ফিল্ডটো দি দিব কোনটো ফিল্ডৰ কাৰণে অসম গৌৰৱ পাইছে অ'কে নেক্সট ফুলেশ্বৰী দত্ত ভালচাৰ কনজাৰ্ভেশ্যন কাৰণে পাইছে ঢকুৱাখানা লখিমপুৰৰ পৰা পাইছে তেখেত লখিমপুৰৰ পৰা দুগৰাকীয়ে পাইছে মানে চিভিলিয়ান এৱাৰ্ডছ অ'কে 1 অসম গৌৰৱ এগৰাকী অসম সৌৰভ ঠিক আছে আচ্ছা এইটো কেনেকৈ মনত থবা নিজৰ জেগা মনত থ'বই লাগিব এইটো ঠিক আছে ফুলেশ্বৰী দত্ত ভালচাৰ কনজাৰ্ভেশ্যন লখিমপুৰ মীনাক্ষীয়ে কি কৰে বাইক চলায় কামৰূপৰ পৰা চলাই বেলেগ জেগালৈ যায় মীনাক্ষীয়ে বাইক চলায় অ'কে নেক্সট পাৰ্থিৱ সুন্দৰ গগৈ ফুটবলাৰ সি সুন্দৰ ফুটবল খেলে শিৱসাগৰ ল'ৰাজনে সুন্দৰ ফুটবল খেলে ঠিক আছে য়েছ ধীৰেন্দ্ৰনাথ পল ধুবুৰী ধীৰেন ধুবুৰী মনত থাকিব ন ধুবুৰীত কি হয় টেৰাকটা ভিলেজ আছে ন ধুবুৰীত সেনেকৈ মনত থৈ দিব হৰিদাস দাস বেল মেটেল আৰ্টিষ্ট ফ্ৰম বৰপেটা অ'কে হৰিদাসে কি কৰে বেল মেটেল বনায়
বেল মেটেল বৰপেটা এনেকৈ মনত থবা অ'কে বিনন তেৰং এইটো মনত থ'বই লাগে তোমালোকে ফ্ৰী চিভিল চাৰ্ভিচ কোচিং দিয়ে ফৰ কাৰ্বি ষ্টুডেণ্টছ অ'কে বিনন তেৰঙে নেক্সট নজৰুল হক একুৱাকালচাৰ শ্ৰীভূমি বুলি ক'লে কৰিমগঞ্জৰ পৰা হয় তেখেত ঠিক আছে নজৰুল হক একুৱাকালচাৰ কাৰণে চোৱা জাষ্ট নজৰুল হক দিব আৰু ফিল্ডটো দি দিব তোমালোকে ফিল্ড মেটচ কৰিবলগীয়া হ'ব পাৰে বিশ্বজিৎ বৰা এগ্ৰিকালচাৰ যোৰহাটৰ পৰা অ'কে ভৰত কলিতা মিল্ক ৰেভলিউশ্যন বজালিৰ পৰা বাৰলাংফা নাৰ্জাৰী বড়ো লিটাৰেচাৰ কোকৰাঝাৰৰ পৰা এইটো মনত থাকিব ৰাম চাচনি বুলি ক'লে ডিব্ৰুগড় মনত পৰে টি মনত পৰে ডিব্ৰুগড় উপমন্যু বৰকটকী ষ্টাৰ্টআপ ডেভিড প্ৰতম গগৈ ষ্টাৰ্টআপ উপমন্যু ডেভিড নামটো মানে অকণমান ইউনিক নাম হয় মানে মডাৰ্ণ নাম হয় সেইটো কাৰণে ষ্টাৰ্টআপ অ'কে জেগাখিনি চাই ল'বা উপমন্যু বৰকটকী শিৱসাগৰ ডেভিড তোমাৰ কামৰূপ ঠিক আছে আচ্ছা আৰু এটা বস্তু ফৰ দ্য ফাৰ্ষ্ট টাইম 3 institutions or communities will be awarded with অসম গৌৰৱ অ'কে তিনিটা জেগা হৈ গ'ল তিনিটা কমিউনিটি হৈ গ'ল ছৰাণ আহেম কি হয় হোৱাট ইজ ছৰাণ আহেম তোমালোকে পঢ়িছা নাই এইখিনি এইটো কোৱা মোক প্ৰথম একেবাৰে নাই পঢ়া এইখিনি অসম গৌৰৱ নাই চোৱা পাহৰি গ'লা ছৰাণ আহেম কি হয় ছৰাণ আহেম ইজ ইন নগাঁও ডিষ্ট্ৰিক্ট ইকো টুৰিজম কাৰণে ফেমাছ হয় এ ট্ৰেডিশ্যনেল ফুড এণ্টাৰপ্ৰাইজ ফ্ৰম কাজিৰঙা নিয়াৰ নানতুংডাংগা ভিলেজ ফৰ প্ৰমোটিং ইণ্ডিজিনিয়াছ কুইজিন সেইটো কাৰণে ফেমাছ হয় নেক্সট বাৰেকুৰি ভিলেজ অফ তিনচুকীয়া ডিষ্ট্ৰিক্ট কিহৰ কাৰণে ফেমাছ হয় হুল্লক গিবন কনজাৰ্ভেশ্যন কাৰণে ফেমাছ হয় নেক্সট হাতী বন্ধু NGO নগাঁও ডিষ্ট্ৰিক্ট ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন কাৰণে ফেমাছ হয় হাতী বন্ধু নামটোৱে হাতী আছে ঠিক আছে হিউমেন এলিফেণ্ট কনফ্লিক্ট তোৰ এগেইনষ্টত কাম কৰে অ'কে মেডেলছখিনি এইখিনি চাই লোৱা অসম বৈভৱত কি দিয়ে চোৱা অসম বৈভৱ মেডেলটো কেনেকুৱা হয় চোৱা মেডেলৰ কুৱেশ্যন আহিব পাৰে কেনেকুৱা হয় অসম বৈভৱ মেডেল জাপি আছে মাজত আৰু এইটো কিহৰ শ্বেপ হয় এইটো গছৰ পাত হয় কোনখন পাত পিপল কোনটো কি পাত হয় এইটো ইয়াত মাজত অসম সৌৰভৰ মাজত কি আছে শৰাই আৰু অসম গৌৰৱৰ মাজত বায়ন উইথ ঢোল ঠিক আছে অসম বৈভৱ এৱাৰ্ড এ citation certificate medal and a monetary sum of rupees 5 lakhs গৌৰৱ পালে বৈভৱ পালে 5 লাখ টকা okay and the recipient can avail medical treatment throughout his life at government expense so health insurance কৰিব নালাগে আৰু okay next image of Japi along with the words অসম বৈভৱ inscribed in Assamese script on holong tree holong গছৰ পাতত থাকে এইটো ঠিক আছে holong tree scientific name কি হয় ৰেটুচাছ মনত থৈ দিবা ৰেটুচাছ ঠিক আছে in 2021 আচ্ছা প্ৰথম অসম বৈভৱ কোনে পাইছিলে ৰতন টাটাই পাইছিলে প্ৰথম অসম বৈভৱ অসম সৌৰভত 4 লাখ টকা পোৱা যায় আৰু মেডেলত কি থাকে শৰাই থাকে ঠিক আছে অসম গৌৰৱ 3 লাখ টকা পোৱা যায় বায়ন উইথ ঢোল থাকে মেডেলটোৰ ভিতৰত মেডেলৰ কুৱেশ্যনো দিব পাৰে মেডেলৰ ভিতৰত কি থাকে ওকে এইখিনি এইটো কুৱেশ্যন লাষ্ট ইয়াৰ আহি গ'ল আই ডোন্ট থিংক এবাৰ আহিব লাষ্ট ইয়াৰ আহিছিলে এইটো কুৱেশ্যন সেইকাৰণে মই এড কৰিছোঁ দেখাবলৈ ওকে হৈ যাব চিভিলিয়ান এৱাৰ্ডছ FLO Women Achievers Award জাষ্ট এৱাৰ্ডৰ নামকেইটা চাবা ওকে এইটো মই তোমালোকক টাস্ক দিছোঁ ঘৰত চাবা এইটো ওকে এক্সাৰচাইজ প্ৰচণ্ড পাহাৰ বুলি এটা ট্ৰাই চাৰ্ভিচেছ এক্সাৰচাইজ হৈছিলে ক'ত হৈছিলে অৰুণাচলত হৈছিলে সেইটো কাৰণে নিউজত আছিলে এইটো প্ৰচণ্ড পাহাৰ ওকে এক্সাৰচাইজ ক'লে ইণ্ডিয়াৰ বেলেগ কাণ্ট্ৰিৰ লগত এক্সাৰচাইজেছ চাই ল'বা বিকজ আগতে APSCত আহিছে গৰুড শক্তি ইণ্ডোনেছিয়া আৰু ইণ্ডোনেছিয়াৰ নেশ্যনেল এয়াৰলাইন্সৰ নামো গৰুড এয়াৰলাইন্স হয় গম পোৱা নোপোৱা সেইটো কাৰণে গৰুড বুলি ক'লে ইণ্ডোনেছিয়া একুবেৰিন মালদ্বীপছ মৰ্নিং দিছিলোঁ ওকে হেণ্ড ইন হেণ্ড চাইনা কুৰুক্ষেত্ৰ ছিংগাপুৰ ওকে কুৰুক্ষেত্ৰ যুদ্ধত কেনেকৈ গৈছিলে
গান গাই গাই গৈছিলে ছিংগাপুৰ তেনেকৈ মনত থৈ দিবা মিত্ৰ শক্তি শ্ৰীলংকা শ্ৰীলংকা আমাৰ মিত্ৰ হয় ওচৰতে আছে বেছি দূৰ নহয় মিত্ৰ হয় আমাৰ নোমেডিক এলিফেণ্ট মংগোলিয়া মংগোলিয়াত ডেজাৰ্ট আছে নোমেডছ বহুত থাকে নোমেডিক এলিফেণ্ট শক্তি ফ্ৰান্স ফ্ৰান্স আৰু ইণ্ডিয়াৰ মানে শক্তি বহুত আছে অ'কে সূৰ্য কিৰণ নেপাল এইটো আমি গম পাওঁ সূৰ্য কিৰণ নেপাল যুদ্ধ অভ্যাস US এতিয়া নিউজত থকা এক্সাৰচাইজ কেইটামান এক্সাৰচাইজ ইন্দ্ৰ কাৰ কাৰ মাজত আছে এক্সাৰচাইজ ইন্দ্ৰ ইণ্ডিয়া এণ্ড ৰাছিয়া অ'কে ইণ্ডিয়া ৰাছিয়া ঠিক আছে ইণ্ডিয়া এণ্ড ৰাছিয়া প্ৰচণ্ড প্ৰহাৰ আমাৰ ইণ্ডিয়াৰে তিনিটা ছাৰ্ভিচেছৰ আৰ্মি নেভি এণ্ড এয়াৰ ফ'ৰ্চ বৰুণ হৈ গ'ল ইণ্ডিয়া আৰু ফ্ৰান্স অ'কে বৰুণ ধাৱন ক'লে ফুৰিব বিচাৰে ফ্ৰান্সলৈ ফুৰিব বিচাৰে বংগোসাগৰ এইটো মই নিমনিক দিব নালাগে নামটোতে সোমাই আছে ৰাইট বাংলাদেশ খঞ্জৰ কাৰ কাৰ মাজত হয় এইটো কিৰ্গিস্তানত গৈ খঞ্জৰ মাৰিব লাগে তেনেকৈ কিবা এটা নিমনিক বনোৱা মনত থৈ দিয়া ট্ৰপেক্স হৈ গ'ল তোমাৰ ইণ্ডিয়ান নেভিৰে হয় এইটো অ'কে ডেজাৰ্ট হাণ্টটো ট্ৰাইলেটাৰেল হয় এইটো দেন ইনিঅ'চছ মাল্টি গ্ৰীচ ইণ্ডিয়া আৰু গ্ৰীচ অ'কে য়েছ ইণ্ডিয়া আৰু গ্ৰীচৰ এয়াৰ ফ'ৰ্চৰ হয় এইটো এইখিনি ৰিচেণ্ট এতিয়া নিউজত থকা এক্সাৰচাইজেছ আছিলে যিখিনি মই এড কৰিলোঁ CM গ্ৰীণ ফেলোশ্বিপ প্ৰগ্ৰেম এইটো পঢ়িছানে গ্ৰীণ ফেলোশ্বিপ প্ৰগ্ৰেম অৰ্গেনাইজ কোনে কৰিছে পলিউশ্যন কণ্ট্ৰল বৰ্ড অফ আছাম এজ এ পাৰ্ট অফ ইটছ গোল্ডেন জুবলি চেলিব্ৰেশ্যনছ অবজেক্টিভ কি হয় 60 students from Assam will undergo advanced environmental programs at international institutions. ক'ত আছে institutions আমি চাই লওঁ এলিজিবিলিটি কি হয় সবে এপ্লাই কৰিব নোৱাৰোঁ আমি এলিজিবিলিটি BSc লাগিব জুলজি বটানী ইকোলজি বা মাইক্ৰ'বায়'লজি ঠিক আছে বিটেক লাগিব চিভিল কেমিকেল মেকানিকেল ইঞ্জিনিয়াৰিং থাকিব লাগিব অ'কে ডিউৰেশ্যন কিমান হয় 6 weeks ইণ্টাৰনেশ্যনেল পাৰ্টনাৰ্ছ কেইটা হয় 7টা কাণ্ট্ৰি অ'কে UK স্লোভেনিয়া ক্ৰ'চিয়া লিথুৱানিয়া মালয়েছিয়া পৰ্তুগাল পোলেণ্ড গোটেইখিনি মনত থ'ব নালাগে জাষ্ট এনেকৈ মনত থ'বা গোটেইখিনি কাণ্ট্ৰি ইউৰোপত নহয় যেনেকৈ মালয়েছিয়া ইউৰোপত নহয় ন তো গোটেইখিনি কাণ্ট্ৰি ইউৰোপত নহয় কেইটামান কাণ্ট্ৰি বেলেগ বেলেগ কণ্টিনেণ্টতো আছে আৰু কাৰ লগত মিলি কৰিছে এডুপেক্ট এডুকেশ্যনেল কনচাল্টিং ফাৰ্ম হয় এইটো এডুপেক্টৰ লগত মিলি কৰিছে অ'কে পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী এণ্ড তামুলীডবা বিল আকৌ নিউজত আছিলে বিকজ শুকাই গৈছিল তামুলীডবা বিল অ'কে তামুলীডবা বিল ক'ত আছে মৰিগাঁৱত আছে মৰিগাঁও মানুহখিনি কি কৰে তামোল বহুত ভাল পায় তেনেকৈ তামুলীডবা বিল মৰিগাঁও ঠিক আছে উপেন্দ্ৰনাথ ব্ৰাহ্মা এইটো জাষ্ট পঢ়িব পাৰা ইয়াৰ পৰা অ'কে এইটো ষ্টেটিক পাৰ্ট হয় বিকজ 31 March আছিলে ষ্টুডেণ্টছ ডে ইন আছাম এইটো চাই ল'বা হা নিউজত আছিলে দো চেহেৰ এক ৰূপায়ন শুনিছানে এইটো বিষয়ে শুনিছা দো চেহেৰ এক ৰূপায়নৰ বিষয়ে 10 cities development program হয় এইটো অসম গভৰ্ণমেণ্টৰ 10 cities development program চোৱা Assam government launched the 10 cities development concept for sustainable urban development which included Dhuburi along with 9 other cities Tinsukia, Dibrugarh, Shibosagar, Jorhat, Golaghat, Nagaon, Tezpur, North Lakhimpur আমাৰ লখিমপুৰো সোমাই আছে ঠিক আছে বঙাইগাঁও শিলচৰ কৰিমগঞ্জ এণ্ড হাফলঙৰ ডিফু তো চিটিজৰ নাম দিব পাৰে ইভেন DCও এটা ডিপাৰ্টমেণ্টেল এক্সামত ৰিচেণ্টলি DCও ইয়াৰ বিষয়ে অ'কে Assam governor launches 2 schemes recently governor দুটা স্কিম লঞ্চ কৰিছিলে এটা স্কিম হৈ গ'ল ৰাষ্ট্ৰীয় সুৰক্ষা প্ৰোৎসাহন সংকল্প সুৰক্ষা হয় হেতু কাৰণে কোলাব কৰিছে NCC লগত সুৰক্ষা হয় কাৰণে সেৱা হয় কাৰণে কোলাব কৰিছে NSS লগত NCC ফুল ফৰ্ম কি হয় নেশ্যনেল কেডেট কৰ্পছ NSS ফুল ফৰ্ম কি হয় নেশ্যনেল সাৰ্ভিস স্কিম ঠিক আছে কোনবা আসলা নেকি NSS বা NCC কলেজত থাকোতে NCC তো বহুত আগৰ পৰা থাকিবলে NSS এনেও জয়েন কৰিব পাৰা সাৰ্ভিসে হয় হেতু মনত ৰাখিবা ওকে তো য'ত সেৱা থাকিব তাত NSS আহিব য'ত সুৰক্ষা থাকিব তাত NCC আহিব ঠিক আছে
গভৰ্ণৰ কোন হয় অসমৰ? লক্ষ্মণ আচাৰ্য। এডিশনাল ইনফৰমেশ্যন কেইটামান দিছোঁ। এটা প্ৰাইভেট স্বামী বিবেকানন্দ ইউনিভাৰ্চিটি চিৰাঙত খোল খাব, ঠিক আছে। নেক্সট ডাইনামিক এচিয়ৰ্ড কেৰিয়াৰ প্ৰগ্ৰেশ্যন স্কিম কাৰ কাৰণে? ডক্টৰসকলৰ কাৰণে যিসকলে ফেকাল্টি নিচিনাকৈ কাম কৰি আছে মেডিকেল কলেজেছত, ঠিক আছে। অ'কে, এইখিনি তোমালোকে পঢ়িবা যেতিয়া মই PDF টো শ্বেয়াৰ কৰিম, ঠিক আছে। লাষ্ট পাৰ্ট মিছেলিনিয়াছ, ইয়াত বেছি নাই, ইয়াত আমি শেষ কৰিব পাৰোঁ এতিয়া। ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট, আচ্ছা ৱৰ্ল্ড হেপিনেছ ৰিপৰ্ট 2025 ওলাইছিলে মাৰ্চত। ইণ্ডিয়াৰ পজিশ্যন কিমান হয়? 125। 125 যোৱা বছৰ নাছিলে, এতিয়াও নহয়। ওৱান 118 পজিশ্যন আছিলে ইণ্ডিয়াৰ, ঠিক আছে। অকল ইণ্ডিয়াৰ পজিশ্যন চালে নহ'ব, আমি গোটেই চাউথ এছিয়া প্লাছ টপ 10 কাণ্ট্ৰিজো চাব লাগিব, অ'কে। চ' চোৱা, আচ্ছা প্ৰথম চোৱা যে এই ৰিপৰ্ট প্ৰিপেয়াৰ কৰোঁতে কোনখিনি বস্তু বা কোনখিনি পেৰামিটাৰ্ছ কনচিডাৰ কৰা হয়? GDP পাৰ কেপিটা, হেল্থি লাইফ এক্সপেক্টেঞ্চি, দেন ফ্ৰীডম টু মেক চইচেছ, জেনাৰচিটি এণ্ড পাৰচেপশ্যন অফ কৰাপশ্যন। এইখিনি বস্তু কনচিডাৰ কৰি ৰিপৰ্টটো প্ৰিপেয়াৰ কৰা, ঠিক আছে। হেপিয়েষ্ট কাণ্ট্ৰি কি হয়? 8-12 কাৰণে ফৰ দ্য 8th টাইম ফিনলেণ্ড হেজ টপড দ্য ৰিপৰ্ট, অ'কে। তাৰপিছত ডেনমাৰ্ক ছেকেণ্ড, আইচলেণ্ড থাৰ্ড, তাৰপিছত আহি গ'ল ছুইডেন। টপ 10 হেপিয়েষ্ট কাণ্ট্ৰি ফিনলেণ্ড, ডেনমাৰ্ক, আইচলেণ্ড, ছুইডেন, নেদাৰলেণ্ডছ, কষ্টাৰিকা, নৰৱে, ইজৰাইল, লাক্সেমবাৰ্গ, মেক্সিকো। মেক্সিকো প্ৰথমবাৰৰ কাৰণে লিষ্টৰ ভিতৰত সোমাইছে। US ওলাই গ'ল টপ 10ৰ পৰা, নাছিলে আগতেও। USA ৰেংকিং হৈ গ'ল 24th। USA ৰেংকিং হৈ গ'ল 24th, এইটো মনত ৰাখিবা, এনেকুৱা ধৰণৰ কুৱেশ্যন দিব পাৰে, অ'কে। ৰিচেণ্টলি মেক্সিকো সোমাইছে টপ 10ত, কষ্টাৰিকা সোমাইছে টপ 10ত, অ'কে, উইচ আৰ নট ইউৰোপিয়ান কাণ্ট্ৰিজ, অ'কে। ইণ্ডিয়াৰ ৰেংকিং 118, যোৱা বছৰ ৰেংকিং আছিলে 126। তুমি যোৱা বছৰ মনত আছে চাগে তোমাৰ, ৰাইট? সেইটো ৰেংকিং কৈছা। চাউথ এছিয়ান কাণ্ট্ৰিজ নেপালৰ হৈ গ'ল 92nd, পাকিস্তান 109, চোৱা ইণ্ডিয়াতকৈ ওপৰত আছে পাকিস্তান, দেখিছা। ম্যানমাৰ 126, ইণ্ডিয়াতকৈ তলত। শ্ৰীলংকা 113, বাংলাদেশ 134, অ'কে। চাউথ এছিয়াৰ পৰা দুটা কাণ্ট্ৰি আছে, ডেট ইজ নেপাল এণ্ড পাকিস্তান, মানে তাৰ পজিশ্যন ইণ্ডিয়াতকৈ ভাল হয় ৰেংকিঙত, ঠিক আছে। বটম 5 কাণ্ট্ৰি জিম্বাবৱে, মালাউই, লেবানন, চিৰিয়া লিঅন এণ্ড আফগানিস্তান। আফগানিস্তান 8টাতকৈ তলত, ঠিক আছে। ৱৰ্ল্ড হেপিনেছ ডে বা ৱৰ্ল্ড হেপিনেছ ইণ্ডেক্স প্ৰথম উলিয়াইছিলে কোনে? কনচেপ্ট ইন্ট্ৰডিউচ বাই ভূটানৰ ৰজা 1970s, ঠিক আছে। হৈ যাব। নৰ্থ ইণ্ডিয়াছ ফাৰ্ষ্ট নিউক্লিয়াৰ প্ৰগ্ৰাম, নৰ্থ ইণ্ডিয়াৰ প্ৰথম নিউক্লিয়াৰ প্ৰগ্ৰাম ইনগ্ৰেট কৰা হ'ব তোমাৰ গোৰখপুৰ, হাৰিয়ানাত, অ'কে। জাষ্ট এইটো মনত থৈ দিবা লোকেশ্যনটো। য়েছ, নাছা এষ্ট্ৰনটছ ৰিটাৰ্ণ টু আৰ্থ আফটাৰ বিং ষ্টাক ইন স্পেচ ফৰ 286 days। কাৰ কথা কোৱা হৈছে? সুনিতা উইলিয়ামছ এণ্ড বাচ উইলমোৰৰ কথা কোৱা হৈছে, অ'কে। কিহত গৈছিলে? যাওঁতে কিহত গৈছিলে, ঘূৰি কিহত আহিছে, সেইটো মনত ৰাখিবা। যাওঁতে বয়িঙত গৈছিলে, ঘূৰি আহোঁতে স্পেচ এক্সত ঘূৰি আহিছে, য়েছ, অ'কে। আচ্ছা, দে ৱেণ্ট টু দ্য ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন, অ'কে, তাত থাকিলে। এতিয়া হোৱাট ইজ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন? আচ্ছা, এটা বস্তু মোক কোৱা, ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত কাৰ কোলাবৰেশ্যন আছে? হাউ মেনি কাণ্ট্ৰিজ বা কোনখিনি পাৰ্টনাৰ্ছ হয় ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ? চাইনা আছে, হা? কি আছে? হোৱাট আৰ দ্য কাণ্ট্ৰিজ? USA, ৰাছিয়া, জাপান, ইউৰোপ, কেনেডা, ঠিক আছে। চোৱা, ইট ইজ এ ইউনিক ইণ্টাৰনেশ্যনেল কোলাবৰেশ্যন এমং 5 স্পেচ এজেঞ্চিজ: নাছা, ৰছকসমছ, ৰাছিয়া,
JAXA Japan, European Space Agency, Canadian Space Agency. ঠিক আছে 5 এজেন্সিজ লঞ্চ কেতিয়া কৰা হৈছিল it was launched on November 20th 1998 okay it serves as a habitat for astronauts in space since 2011 the ISS has been continuously inhabited get one point চাই লওঁ because এবাৰ স্পেচৰ নিউজ আছিলে so স্পেচৰ নিউজ আহিব পাৰে এবাৰ Russia announced leaving the ISS to build its own space station. The US and Europe have announced that they will remain committed to the ISS till 2030. 2030 লকে US আৰু ইউৰোপ স্পেস স্টেশন লগত কমিটেড হৈ থাকিব ইউৰোপিয়ান স্পেস এজেন্সিয়ে নতুন স্পেস স্টেশন বনাই আছে যাৰ নাম হৈ গল স্টাৰ ল্যাব জাপান China, India and UAE are also planning to establish their own space stations. India plan করিছে কিন্তু space station এটা, okay? Tiangong is China's self-built space station. Important হয় মনত ৰাখিবা। ঠিক আছে? China space station কেনেকুৱা হয়? এনেকুৱা ধৰণৰ হয় চোৱা। কি হয় এটো? গং। টাং টাং বাজে যে। গঙৰ লগত কি মনত থবা? গং, টিয়াংগং। China space station কেনেকুৱা হয়? গং নিচিনা হয়। তো গং বুলি ক'লে China space station, okay? India নিজৰ space station বিল কৰিব চেষ্টা কৰিছে ভাৰতীয় অন্তৰিক্ষ ষ্টেচন। Actually এনেকুৱা নহয় হা China space station to just mnemonic হয় এটা। Okay? Okay. Yes. আচ্ছা, এটা বস্তু মোক কোৱা এতিয়া ইছৰো ফৰ্ম কেতিয়া হৈছিল? 1969। ইছৰোৰ আগৰ ভাৰ্জনটো কি আছিল? INCOSPAR, okay? Indian National Committee for Space Research, okay? INCOSPAR, okay? Acha, who was the first chairman of ISRO? Dr. Vikram Sarabhai, okay? ঠিক আছে। Indian USA যিখিনি মানুহ স্পেচত যায় সিহঁতক কি বুলি কয়? এষ্ট্ৰনটছ। সেম ওয়ার্ড সেম মানুহ ৰাছিয়াৰ পৰা যিখিনি যায় সিহঁতক কি বুলি কয়? কসমনটস, ওকে? যিখিনি মানুহ ইণ্ডিয়াৰ পৰা যাব সিহঁতক কি ক'ব? বায়োমনটস। ইণ্ডিয়াৰ পৰা যোৱা মানুহখিনি বায়োমনটস, ওকে? বায়োমনটস, কসমনটস, এষ্ট্ৰনটস, ওকে? 59th জ্ঞানপীঠ এৱাৰ্ড কোনে পাইছে? 59th জ্ঞানপীঠ এৱাৰ্ড বিনোদ কুমাৰ শুক্লা, ওকে? বিনোদ কুমাৰ শুক্লা 59th জ্ঞানপীঠ এৱাৰ্ড পাইছে, মনত ৰাখিবা এটা। নোটেবল ওয়ার্কস नौकर की कमीज, दीवार में खिड़की रहती थी, खिलेगा तो देखेंगे, ठीक है? এইখিনি হ'ল নোটেবল ওয়ার্কস অফ বিনোদ কুমার শুক্লা, ওকে? জ্ঞানপীঠ এৱাৰ্ড কি হয়? ইণ্ডিয়াৰ হাইয়েষ্ট লিটাৰেৰী অনাৰ হয়, ওকে? কি কি দিয়া হয় চোৱা? ইনক্লুডস ₹11 লাখ ক্যাশ প্রাইজ, ব্রোঞ্জ স্ট্যাচু অফ वाघ देवी গডেস অফ নলেজ, वाघ देवीৰ স্ট্যাচু দিয়া হয়, ঠিক আছে? মনত ৰাখিবা। এইখিনি হৈ গ'ল অস্কাৰ্স। 79th একাডেমি এৱাৰ্ডছ অস্কাৰ্স কোনে পাইছে? বেষ্ট পিকচাৰ হৈ গ'ল এনোৰা। এনোৰা ইম্পৰ্টেণ্ট কি হয় গম পোৱা নোপোৱা? বেষ্ট পিকচাৰ পাইছে, প্লাছ লাষ্ট ইয়াৰ কানছ ফিল্ম ফেষ্টিভেলত পাম ডিঅ'ৰ এৱাৰ্ডো পাইছিলে। পাম ডিঅ'ৰ কানছ ফিল্ম ফেষ্টিভেলৰ হাইয়েষ্ট এৱাৰ্ড, ওকে? পাম ডিঅ'ৰো এনোৰাই পাইছিল। চাইছা নি এনোৰা তোমালোকে? নাই চোৱা? চাব পাৰা। ডাইৰেক্টৰ কোন হয়? শ্বন বেকাৰ হয় ডাইৰেক্টৰ, ওকে? মনত ৰাখিবা। Yes, the last is Abel Prize. Abel Prize কোনে পাইছে এবাৰ? Abel Prize কিহৰ কাৰণে দিয়া হয়? Abel Prize is the Nobel Prize of Mathematics, okay? Abel Prize is the Nobel Prize of Mathematics. কাক দিয়া হৈছে এবাৰ? জাপানিজ ম্যাথমেটিশিয়ান মাসাকি কাশিৱাৰা, ওকে? মনত কেনেকৈ থবা? মাসাকি কাশিৱাৰাই এবেল প্ৰাইজ পাইছে 2025, ওকে? কেনেকৈ মনত থবা? নিমনিক আছে কিবা? বহুত মস্তিত মেথছ কৰে মানুহজন, মেথছ কৰিবলৈ টান নাপায় মানে, সেইকাৰণে এবেল প্ৰাইজ পাইছে, ওকে? মাস্তি মনত থবা, মাসাকি মনত থাকি যাব, ওকে? আৰু এটা বস্তু আছিলে যে
মাৰ্চ মাহত অসম বাজেট ওলাইছিলে, অ'কে 10th of March, বাট অসম বাজেট মই ডিছকাছ কৰা নাই বিকজ কৰা হ'লে ক্লাছটো আৰু দীঘলীয়া হ'লহেঁতেন এণ্ড অলৰেডি আমাৰ অসম বাজেট ডিছকাছ কৰা হৈছে। চ' তোমালোকে ইউটিউবত যাব পাৰা আৰু এখন ভিডিঅ' চাব পাৰা, ঠিক আছে। চ' আজিলৈ আমাৰ কাৰেণ্ট এফেয়াৰ চিৰিজ ইমানেই আছিলে, অ'কে। চ' থেংক ইউ ছ' মাছ এভৰি ওৱান। এই ক্লাছৰ PDF বা নোটছ মই আমাৰ এপত দি দিম। চ' তোমালোকে এপ ডাউনলোড কৰি এই ক্লাছৰ নোটছ তোমালোকে ডাউনলোড কৰিব পাৰিবা, অ'কে। ইভেন মই টেলিগ্ৰাম চেনেলটো শ্বেয়াৰ কৰি দিম, অ'কে। চ' থেংক ইউ ছ' মাছ এভৰি ওৱান। ষ্টে টিউনড উইথ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছ।